Okay, so without wasting much time, let us begin today's session. আৰু আমি আজি অকমান ভাবিলো যে আপোনালোক অলপ আনকমফৰ্টেবল কৰাম অলপমান আনকমফৰ্টেবল হ'ল নে নাই অলপমান আনকমফৰ্টেবল হ'লেহে প্ৰিপাৰেচনটো ঠিকে থাকে নহ'লে আৰু পেছিভলি পঢ়ি থাকিলে ওৱান ৱে পঢ়ি থাকিলে লিনিয়াৰ ৱেত পঢ়ি থাকিলে আমাৰ নহয় we have to follow the principle of dialectics সক্ৰেটিছে কৈছিল ডাইলেক্টিক্সৰ কথা আমি টপিক বিলাকৰ লগত ইন্টাৰেক্ট কৰিব লাগিব টু এণ্ড ফ্ৰ হ'ব লাগিব বস্তুবিলাকৰ লগত তেতিয়াহে আমাৰ নলেজটো কনসলিডেট হ'ব আৰু আপোনালোক কি ষ্টেজত আছে সেইটো মই গম পাম ওকে আৰোহণ আৰ ইউ দেয়াৰ প্ৰথমতে আৰোহণৰ এড্ৰেছ কৰো মই এটা এটাকে মানে বেছিক জাষ্ট 2 মিনিটছ ল'ম মই বেছি সময় নলওঁ ইয়া what you wrote প্ৰথমতে আপোনাৰ পজিটিভছ your handwriting is quite good actually মোৰ কাৰণেতো সব handwriting ভাল লাগে মই দেখি anyway but still your handwriting is good অকনমান লাইন স্পেচিংটো বহাব এবাৰ কি হৈছে জানে মানে মই দুই এটা টপাৰৰ লগত কথা পাতিছো বেছি নম আমাৰ এই দেৱশ্ৰীৰ লগত কথা পাতিছিলো তাৰ পৰা আৰু এটা ল'ৰা পাইছিলো তেওঁলোকে এটা কথা কৈছে যে পেজ কমপ্লিট কৰিছে মানে পেজ ভৰাইছে কমপ্লিটলি এটো এটা মানে কমন থ্ৰেড দেখা পাওঁ they have completed the pages আৰু বেছি সৰু হলে পেজ কমপ্লিট কৰিবলৈ অলপ দিগদাৰ গম পাইছে না আৰোহণ এটো আপুনি অকনমান মানে you have to improve your line spacing okay is it clear yes no you can open your mic and speak up so that our conversation can be on real time conversation কৰিলে বেছি ভাল হ'ব ন yeah so the question is simple Jan Dhan necessary for bringing unbanked to the institutional finance do you agree with this for financial inclusion of the poor section of society give arguments to justify your opinion so এটো কোৱেশ্চনটো যদি আমি জাস্ট সিম্পলি মানে নেৰো ডাউন কৰো বেসিক আইডিয়াটো হৈছে কি যে মানে do you think that Jan Dhan can solve the problems of মানে lack of sufficient access to finance among the poor in India so এটো পুরোনা কোয়েশ্চন হয় আচ্ছা এটো 2014 ত আহিছিল নে 16 ত আহিছিল আই এম লাইক মই দেখা পালো দুজনে 2014 বুলি দিছে I'm not wrong I think 2015 নে 14 তে আহিছিল নেকি বাৰু এটো Sorry, UPA government sir 14 জিকা লগে লগে সাকে কৰিছিল নেকি NDA sorry sir sorry NDA মানে জনধন হয় 14 নে 15 হয় অকমান টাইম পিৰিয়ডটো চাই ল'ব লাগিব otherwise the idea is basically about why or can it solve the problem so আৰোহণে যেটো লিখিছে এটাটো আপুনি because of time crunch you just said মানে very directly কৈছে yes it is a crucial financial inclusion okay it's crucial okay it provides a platform for unbanked but answer কি এনেকে ডাইরেক্ট yes লিখি দিয়ে নেকি মেইনছত লিখিলে মানে do you agree that ডাইরেক্ট yes ৰ পৰা আৰম্ভ কৰে নেকি আৰোহণ নকৰে ন মানে আমি এটা কনটেক্সট এটা আনিব লাগিব ন বস্তুটোৰ যে জেনধনৰ কথা আৰু ফাইনান্সিয়েল লেক অফ ফাইনান্সিয়েল ইনক্লুজনৰ কথা আৰু তাতে ষ্টেটৰ ৰোলৰ কথা সো আমি কালি পঢ়াৰ কোনোবা এটা বস্তুৰ লগত ৰিলেট কৰিব পাৰিছে নেকি বাৰু এইটো বস্তুটো কালি পঢ়াৰ আমি কোনটো এলিমেন্টৰ ওপৰত লগত লিংক কৰিব পাৰো এইটো বস্তুটো কাৰণ এটো মই এনি আউট অফ দা ব্লু দিয়া নাই I put some thought on it
based on what we have learned. Human capital formation. আমি কিয় পলিটিক্যাল ইকোনমি যেটো আইডিয়াটো লৈছিলো, পলিটিক্যাল ইকোনমি বুলি বস্তু এটা আইডিয়া এটা লৈছিলো নাই? পলিটিক্যাল ইকোনমিৰে এটা এসপেক্ট নহয় জানো যে ষ্টেটে এটা পলিসি আনিছে, পলিসিটোৰ এটা মানে বিকজ ষ্টেটে আনিছে সেইটো কাৰণে এটা পলিটিক্যাল কনোটেশনটো থাকিবই যে আমাৰ কিছুমান ডাইৰেক্টিভ প্ৰিন্সিপলস ফুলফিল কৰা বা কিছুমান মানে ওয়েলফেয়াৰ অবজেক্টিভ ফুলফিল কৰাটো থাকিবই, তাৰ লগতে ইকোনমিক যেখিনি ইমপ্লিকেশন হেতুও থাকিব। এতিয়া আমি বস্তুটো প্লেইনলি এটুৰ পৰা আৰম্ভ কৰিব পাৰো যে ষ্টেটৰ এটা প্ৰমিনেন্ট ৰোল কি হয়। One of the important or significant role of state is to ensure that, as the directive principle says, to মানে এটা level of financial democracy আনা বা মানে to prevent the মানে এইবিলাক concentration of wealth allow নকৰা, equitable development by equitable access to financial resources is one of the paramount duties of the state as highlighted in DPSP. So হেতুত আমি স্টেটৰ ৰোলটো দি পেলাই আমি আৰম্ভ কৰিব পাৰো বস্তুটো। তাৰ পিছত আমি মেইন বস্তুটোলে জিৰ' ইন কৰিব পাৰো যে হেতু লক্ষ্য ৰাখি ষ্টেটে এনেকুৱা কিছুমান পলিসি আনে যিটোৰ থ্ৰু দি সোসাইটিৰ ইনইকুৱেলিটিজ বিলাক আমি চেক কৰিব পাৰো। So Jan Dhan is also a measure in that direction of bringing in equity in the society. তাৰ পিছত যেতিয়া আমি কথাটোত আহিম যে Jan Dhan as a mechanism specifically কোনটো এৰিয়াস টাৰ্গেট কৰে। Obviously যে আমাৰ access to institutional creditor যেটো problem, তাৰ কাৰণে যে ফাৰ্মাৰ সুইসাইডছৰ কথা দেখা পাওঁ আমি, বা মানে আমি দেখা পাওঁ যে ফাইনেন্সিয়াল rural entrepreneurship or কোনো হেৰি নাই, এভিনিউ নাই, মানে rural industries develop নহয় আমাৰ, বা এগ্ৰিকালচাৰ প্ৰবলেম বিলাকৰ কথাই কওঁ। এগ্ৰিকালচাৰ আমাৰ you can say stagnant হৈ গৈছে because of again because of lack of resources, lack of financial support, বা cooperatives development আমাৰ properly হ'ব পৰা নাই। সেই aspect বিলাকৰ কাৰণে আমি এটো বস্তু আনিছো। আৰু again implementational challenges obviously থাকিব, সেইখিনি কথাও হাইলাইট কৰিব লাগিব however বুলি কৈ পেলাই যে ফাইনেন্সিয়াল লিটাৰেসি আমাৰ বহুত কম, আমি একাউন্টটো আনিলেই নহব। আৰু তাৰ লগতে যেটো আমাৰ মানে লিমিটেশনস অফ দা এক্সিস্টিং ফাইনেন্সিয়াল ইনফ্ৰাস্ট্ৰাকচাৰ আছে, আমাৰ বেংকস বিলাকে হেতু লোড লব পাৰিব নে নোৱাৰে। বৰ্তমান ব্যস্ত হৈ আছে, বুজি পাইছে? So that is how you approach the question. তেতিয়া মানে বস্তুটোৰ মানে মানে আপোনাৰ সেই এনসাৰটোৰ ডাইমেনশন বিলাকও কভাৰ হ'ব আৰু আপোনাৰ এক্সপ্ৰেছনটোত মানে এটা ডেপথ থাকিব rather than merely directly coming to the মানে core area of the question. অকনমান মানে হেতু কাৰণে থট বিলাক দিব লাগে বিলাকৰ ওপৰত, এতিয়া এটো হেতুৰ লগত লিংক কৰিব পাৰিম। এতিয়াতো আমি ভাবি পেলাই কামটো আৰম্ভ কৰিব পাৰো ন। বুজি পাইছেনে মই কোনটো এসপেক্ট কৈছো? Yes, sir. তাৰ পিছত মই সেকেন্ড সাম সাকলেনৰ হ্যান্ডৰাইটিংটো বৰ ধুনীয়া। সাকলেন, your handwriting is very good. Thank you, sir. You just need to improve your content অলপমান আৰু মানে লিখিব লাগিব, এটো দৰাদৰিকে লিখিলে এইবিলাক মানে ইনফৰমেশন হে ঠিকে দিছে, কিন্তু চাও বস্তুবিলাক এইবিলাকতো সবে লিখিব, কিন্তু আপুনি যদি মানে আসল বস্তুটোৰ লগত কানেক্ট কৰিব পাৰিছে পলিসি ওয়াইজ কোনখিনি বস্তু ইস্যু ইম্পৰ্টেন্ট, আৰু এনেকুৱা কোৱেশ্চন বিলাকত অকল যেটো সুধিছে হেতু বুলি নাযাব যে can it solve বুলি যেতিয়া কৈছে, ডিসকাস বুলি কৈছে, তাতে আপুনি চ্যালেঞ্জেছৰ কথাখিনিও যাব যে আমাৰ যিখিনি চ্যালেঞ্জেছ আছে সেইখিনি ওভাৰকাম হ'বনে নাই, বা এতিয়াও Jan Dhan আহিলেও আমাৰ সেইখিনি প্ৰবলেম আৰু প্ৰবলেম থাকিব পাৰে নেকি। সেই গোটেইকিটা এংগুলত দুটা তিনটা পইণ্টকে কৈ পেলাই এনসাৰটো সামৰিব লাগে, গম পাইছেনে? সো এটুত যদি মানে again যদি ৰিথিংক কৰি পেলাই লিখিব লগা হয়, মই I would suggest কি you go for the big picture is that stateৰ এটা ৰোল আছে, stateৰ কি ৰোল আছে, এটা welfare objective আছে as given under DPSP, ইউজ কৰিব পাৰে, লিবাৰেলি ইউজ কৰিব পাৰে, because examiner GS3 টো আপুনি GS2 কথা লিখিব পাৰে,
because they know that you study polity. So আমাৰ ষ্টেটৰ ৰোলৰ কথা আহি গ'ল ন, জনধনটো কোনে আনিছে, ষ্টেটে আনিছে। So ষ্টেটৰ এটা ৰোল হয়, ৱেলফেয়াৰ ষ্টেট মানে ৱেলফেয়াৰ অবজেক্টিভ আছে ষ্টেটৰ। সেই ৱেলফেয়াৰ অবজেক্টিভ এক্সিকিউট কৰিবলৈ ফাইনেন্সিয়েল ইনক্লুজনৰ কথাটো আহিছে, যে আনবেংক সেইটো বেংক কৰা কথা আহিছে। চ' সেইটো দি যেতিয়া আপুনি ষ্টাৰ্ট কৰিব, তাৰপিছততো এইবিলাকতো লিখিছে যে কোনবিলাক চেলেঞ্জেছ অভাৰকাম কৰিব পাৰি, এক্সেছ টু ক্ৰেডিট হওক বা মানে ইম্প্ৰুভিং এগ্ৰিকালচাৰ ছেক্টৰ, এনকাৰেজিং ৰুৰেল ইণ্ডাষ্ট্ৰিজ, এইবিলাকতো বিভিন্ন ডাইমেনশ্যনত আমি চাব পাৰোঁ, বা এক্সিষ্টিং ছ'চিয়েল ছেক্টৰ স্কিমছবিলাক প্ৰপাৰলি ইমপ্লিমেণ্ট যাতে হ'ব পাৰে। ডাইৰেক্ট বেনিফিট ট্ৰেন্সফাৰৰ কথা কোনেও কোৱা নাই, সেইটো কথা আহিব পাৰে। গম পাইছেনে কথাটো? এভৰিবডি, আই এম এড্ৰেছিং এভৰিবডি। মই যদিও গোটেইখিনি এনচাৰ পঢ়া নাই। নয়নৰ হেণ্ডৰাইটিংটো বৰ ধুনীয়া। আপোনাৰ কেনেকৈ চিলেকশ্যন নহ'ল? স্যাৰ নাজানো। আপুনিতো মোক কেতিয়াও এনচাৰ লিখি দেখুওৱা নাই, আজি ফাৰ্ষ্ট টাইম। কিন্তু আপুনি বেছি প্ৰেক্টিচ নকৰিলে চাগে। স্যাৰ কি ক'ব, স্যাৰ পৰীক্ষাৰ সময়তে স্যাৰ পক্স হৈছিলে, চিকেন পক্স। ষ্টিল লিখিছো স্যাৰ, কিন্তু এয়া কি ক'ব কপালে। গোটা গোটা ধুনীয়া, এইটোত হ'ব লাগে, এইটো হেণ্ডৰাইটিঙত চিলেকশ্যন। ভাস্বতীৰ চাওঁচোন, ভাস্বতীও এগেইন আখৰটো অকণমান স্পেচিং ডাঙৰ কৰিব। যাৰ এটা মই ছাজেশ্যন দিম, যাৰ আখৰটো সৰু ন, তেওঁলোকে নিজৰ লাইন স্পেচিংটো বঢ়াব অলপ, কাৰণ দেখিলে মানে পঢ়িবলৈ মন যাব লাগে। এনেই ভাল হেণ্ডৰাইটিং, ধুনীয়া হেণ্ডৰাইটিঙে। But in financial inclusion is one of the most important factor in developing a culture of savings among large segment of rural population. Okay, fair enough. Culture of savings, but সেইটোৱে বস্তুটো একচুৱেলি rather than savings, access to finance টোহে বেছি ইম্পৰ্টেণ্ট কথা। পইচা থাকিব লাগিব ন, মানুহৰ পইচাই নাই, ছেভিংছ কেনেকৈ কৰিব? কথাটো হৈছে কি, আমি কেলে আনিছো, জনধন কিয় আনিছো? মানুহৰ পইচা আছে, পইচা ছেভ কৰিবলৈ আনিছো নেকি? নাই, আমি এইটো কাৰণে আনিছো যাতে চৰকাৰৰ ৱেলফেয়াৰ স্কিমছ বিলাক বেটাৰ এক্সিকিউশ্যন হয়। আমাৰ যিটো ক্ষেত্ৰত আমি কথাটো পাতিছিলো যে গভমেণ্টৰ এটকা খৰচ কৰিলে 15 পইচাহে পায়গে, কিয়? বিকজ অফ লেক অফ লাষ্ট মাইল ফিনেন্সিয়েল কানেক্টিভিটি। That is also one of the reasons, হয় নাই? যদি কোনোবা এটা মানুহৰ পৰা কালেক্ট কৰিব লগা হয়, then that creates the possibility of corruption. তো এগেইন মানে ভাস্বতী এইটো কথাটো গম পাইছে, আপুনি যে প্ৰথম লাইনটো লিখি দিয়ে ন, ইউ ছেট দ্য টোন অফ দ্য এনচাৰ, যে আপুনি যে অ'কে এওঁৰ মতে ফাইনেন্সিয়েল ইনক্লুজনটো ছেভিংছ বঢ়াবলৈ হয়, কিন্তু একচুৱেলি জনধনৰ সেইটোতো মেইন এইমটোতো সেইটো নহয় ন, টু টেপ ইন টু দ্য ছেভিংছ, সেইটো নহয় প্ৰথম কথা। Are you getting it? ভাস্বতী গম পাইছেনে? গম পাইছো। এই বস্তুবিলাক এড্ৰেছ কৰিব লাগে, বস্তুবিলাক মানে আমি ভাবি বস্তুবিলাকত মানে কাম কৰিব লগা বস্তুবিলাক এইবিলাক, মানে বস্তুবিলাকত আটাইতকৈ কোৰ এৰিয়াটো কোনটো, সেইবিলাকত ফ'কাছ কৰিব লাগে। 2014 লঞ্চ হৈছিল চাগে, তিনিজনে কৈছে যেতিয়া, মই চেক কৰা নাই বাৰু। স্যাৰ মই নিজে একাউণ্ট খুলিব গৈছিলো স্যাৰ, নাৱত বহি বহি। Promotes financial stability through sustainability. It has increased access to financial services. Women, এইটো ভাল পইণ্ট দিছে, ওমেনৰ পইণ্টটো। কণ্ট্ৰল অভাৰ এজেঞ্চি দিব আৰু give agency to the women, promotes financial stability through educational programs, helping individuals make informed financial decisions. Okay. Against account inactivity, sustainability concerns is also there. Can be considered as an important entry point for financial inclusion. So in addressing poverty and ensuring financial inclusion depends on addressing its limitation and complementing it with other initiatives for holistic improvement and critical evaluation. Other initiatives মানে কি বুঝাইছে? What do you mean by other initiatives? Aswati, when you conclude by saying that it has to be supplemented by other initiatives, what do you mean?
স্যাৰ অন্য তেনেকুৱা স্কিমছ যোনখিনিয়ে তেওঁলোকক মানে সেই জনধনটোক সাপোৰ্ট কৰি যাব তেনেকুৱা স্কিমছ বা অন্য কোন তেনেকে অন্য কি? স্যাৰ প্ৰমোশন বা এৱেৰনেছ ৰিগাৰ্ডিং ফিনান্সিয়েল লিটাৰেচি সেনেকুৱা ধৰণৰ যদি প্ৰগ্ৰেম হাতত লোৱা হয় স্যাৰ স্পেচিফাই কৰি দিবলৈ থাকি গ'ল সাৰ্ভিসত আমাৰ মানে কি হয় টাইমৰ ক্ৰাঞ্চ থাকে শব্দৰো ক্ৰাঞ্চ থাকে আমি শব্দটো এনে এটা মানে কিছুমান সেন্টেন্স বা ওয়ার্ডস ইউজ কৰি জাস্ট আমাৰ মানে টাইমটো গুচি যায় যদি আপুনি দুটা এটা দিব পাৰে লাইক আধাৰ এনেবল পেমেন্ট সিস্টেমৰ কথা ক'লে লাইক ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ বা এইবিলাক কথা ক'ব পাৰে টেকনলজি ইউজ এইবিলাক ক'ব পাৰে যদি সেই দুই এটা নকয় তেতিয়াহ'লে অপেন এন্ডেড কি ৰাখিলে সেই বস্তুটোৰ একো মাৰ্কছ নাপায় আপুনি কাৰণ সেইটো যেতিয়া মানুহ এজনে পঢ়িব এইটো মানে ইট ইজ লাইক মানে হেৰি আৰু হাইপাৰ বল টাইপ হৈ যায় কথাটো মানে সেইটোৰ পৰা একো মিনিং এড নকৰে মানে এনসাৰটোত চ' কম মানে এফেক্টিভ বস্তু লিখিব লাগে যে আপুনি কিবা এটা প্ৰত্যেকটো লাইনতে আপোনাৰ কিবা এটা ভেলু এডিশ্যন হ'ব লাগে মানে নহ'লে সেই লাইনটো লিখি লাভ নাই আমি যে কেতিয়াবা আমি কিছুমান অদৰকাৰী শব্দ লিখি পেলাই টাইমটো ৱেষ্ট কৰোঁ like it is a very critical scheme it is very crucial for India's economic independence এই টাইপৰ কথা কিছুমান মানে it is not required তাতকে বহুত দৰকাৰী কথা লিখিব থাকে আপুনি সেইবিলাক শব্দ ইউজ কৰিব লাগিছিল এইবিলাকৰ জেগাত ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ বা আধাৰৰ লগত আমি বস্তুটো হেৰি কৰিব পাৰো এই বস্তুবিলাক দিবলৈ কৰিব তেতিয়া মানে কি হয় যে এটাটো দেখাই যে আপোনাৰ সাফিচিয়েন্ট ষ্টক নাই আৰু সেকেন্ডলি এটো একো ভ্যালু নাপায় ন হেনেকুৱা বিলাক লিখিলে in conclusion দুটা লাইনত সমাপ্ত কৰি দিব লাগে দুটা লাইন আৰু মানে শৰ্ট হ'ব লাগে মেইন কন্টেন্টত কনক্লুজনত এটা অপটিমিস্টিক ওয়েত সে yes it is a step in the right direction but its success depends on how it is মানে its success depends on its continued operation and also by supplementing it with schemes like Aadhaar enabled payment system direct benefit transfer এনেকুৱা টাইপৰ by improving financial literacy and awareness এইবিলাক কথা মানে আপুনি substantive কথা কৈছে ন otherwise your answer is good it can be better মানে কি হৈছে জানে আমি যিবিলাক answer জানো বস্তুটোতো জানো ন but still আমাৰ প্ৰেজেন্টেশনত থাকে মানে বস্তুটো হয়তো ইন্ট্ৰোডাকশনত থাকি যায় বা ইয়াত থাকি যায় মানে প্ৰথম মেইন কোৰ এৰিয়া বিলাক হিট কৰিব লাগে প্ৰথমতে এইবিলাক হ'ব এইবিলাকৰ ওপৰত কাম হৈ থাকিব লাহে লাহে ইমপ্ৰুভমেন্ট আহি যাব কিন্তু মাজে মাজে আমি দুই এটা কোৱেশ্চন কৰি থাকিব লাগে নহ'লে হেবিটটো একদম নাইকিয়া হৈ যাব no ঠিকে আছে it is quite good then মই স্যাৰ বস্তু এটা সুধিব আছে ধৰি লওক মোৰ মানে কি হয় মেইন পইণ্টটো লিখি পেলাই আহি যাওঁ মানে পেজটো মানে তেনেকৈ ভৰাবই নোৱাৰিছে মানে মনত নাহে মানে মেবি স্পীডটো অলপ কম নেকি স্যাৰ নে কি আপুনি কি কৰে জানে আপোনাৰ কথাটো কি হয় আপোনাৰ কোৱেশ্চনটো যদি এটো সুধিছে ন আপুনি একদম এটোতে থাকে আপুনি কোৱেশ্চনটো এনসাৰ কৰোতে প্ৰথমতে অকমান স্কোপটো বঢ়াই দিয়ক তাৰ পিছত জিৰ' ইন কৰক বস্তুবিলাকত তেতিয়া আহি যাব মানে কোৱেশ্চন বিলাক সদায় এনেকে এড্ৰেছ কৰিব লাগে ওকে স্যাৰ আপুনি কৈছিলে ইনভাৰ্টেড মানে হেৰি স্যাৰ মেইন বস্তু পিকচাৰটো দি পেলাই নেৰো ইন কৰিব লাগিব যাব ন আপুনি হেতু যদি এটো এনসাৰটো ধুনীয়াকে আমি যদি ষ্টাৰ্ট কৰিলো হয় ষ্টেটৰ ৰোলৰ পৰা কেনেকে ষ্টেটৰ ৰোল থাকে কিয় থাকে বিকজ ইণ্ডিয়ান ষ্টেট ইজ এ ৱেলফেয়াৰ ষ্টেট
welfare state হোৱাৰ লগে লগে stateৰ duty is to improve the socio-economic condition of its people as directed by DPSP. সেইটো এটা part of it, মানে এইটো মই বুজাবলৈ কৈছো, ইমান ডিটেইলছত লিখিব নালাগে, but that is part of it. আৰু এই অবজেক্টিভটো ফুলফিল কৰিবলৈ আমি জনধন টাইপ স্কিম এটা আনিছো। এটা জনধন টাইপ স্কিমটো কি হয়, হোৱাট ইজ ইট, সেইটো এড্ৰেছ কৰিলো। তাৰপিছত আমি এড্ৰেছ কৰিম যে what objectives are supposed to be met by জনধন। তাৰপিছত আহিব অবজেক্টিভস মিট কৰোঁতে আমি গম পাম যে সেই যিবিলাক এতিয়া এক্সিষ্টিং প্ৰব্লেমছ, তাৰপিছত এই অবজেক্টিভছখিনি মিট কৰোঁতে কিবা চেলেঞ্জেছ আহিব নেকি বা আহিছে নেকি, ইমপ্লিমেণ্টেশ্যনেল চেলেঞ্জেছ কিবা আহিছে নেকি? কাৰণ এতিয়া লিখিলেতো আমি গম পাওঁ ন প্ৰব্লেমছবিলাক কি, আৰু চেলেঞ্জ আহিছে যদি সেইটো আমি কনক্লুজনত বা লাষ্টত ৱে ফৰৱাৰ্ডত আমি সেইটো কেনেকৈ অভাৰকাম কৰিব পাৰি সেইটো 2টা লাইন কৰি এনচাৰটো কনক্লুড কৰি দিওঁ। সদায় এনচাৰ লিখোঁতে মই আগতে আমাৰ মেইনছৰ ক্লাছতো কৈছোঁ, এটা এনচাৰ ষ্ট্ৰাকচাৰ বনাই ল'ব লাগে প্ৰথম প্ৰেক্টিছত। এনচাৰ ষ্ট্ৰাকচাৰটো বনাই ল'ব লাগে যে প্ৰথমতে হোৱাট উইল ইউ এড্ৰেছ, তাৰপিছত কুৱেশ্যনটোৰ কি এৰিয়াটো, তাৰপিছত সেইটোৰ মানে অলপ ইলাবৰেশ্যন, বেলেগ এছপেক্টবিলাকৰ লগত কভাৰেজ, তাৰপিছত কনক্লুজন। এনেকুৱা টাইপ সেই ষ্ট্ৰাকচাৰ্ড ৱেত হ'ব লাগে বস্তুটো। এইটোত প্ৰেক্টিচ কৰিব, এইটো একদম হেবিটুৱেট হৈ যাব, ইউজটো হৈ যাব। মানে বস্তুটো থিংকিঙৰ ওপৰত কথা, মানে এইটো কুৱেশ্যনটোত মানে কুৱেশ্যনটো চাই থাকিব। এতিয়াৰ পৰা মানে সদায় কুৱেশ্যন চোৱাৰ অভ্যাস কৰিব। এতিয়া মানে নালাগে, প্ৰিলিমছত এতিয়া আগত ইমান সময় নাই, বাট মেইনছৰ দিয়াৰ সময়লৈতো মানে ইউ হেভ টু কিপ লুকিং এট দ্য কুৱেশ্যনছ টু ট্ৰাই টু মানে ফাইণ্ড মিনিং ইন টু মানে হোৱাট আৰ দ্য এছপেক্টছ, আপোনাৰ নলেজৰ পৰা কোনটো বস্তুত আপুনি আনিব পাৰে, কি হয়, কিহৰ কাৰণে ঘটিছে। আৰু I hope nobody answer is it as yes. মানে ইন্টাৰভিউ কুৱেশ্যন টাইপ এনচাৰ কৰিব নালাগে। যে ইন্টাৰভিউত যদি সোধে যে জনধন কেনেকুৱা বুলি ভাবে, তাততো আমি কনটেক্সট দি পেলাই নকওঁ না ষ্টেটৰ ৱেলফেয়াৰ অবজেক্টিভ আছিল ন, তাত আমি সেই য়েছ নো সেনেকুৱাতে যাম। কিন্তু যেতিয়া মেইনছত সোধে আমি বস্তুটোত সদায় বিগ পিকচাৰ দি আৰম্ভ কৰি এনচাৰটোত আহিম, তেতিয়া বস্তুটোত ইণ্টাৰেষ্ট এটা আহিব ন। ঠিক আছে, আজি মই ক'লে আমাৰ দেৱশ্ৰীয়ে কৈছে, সি ভাল কথা এটা কৈছে। এই বুদ্ধিজিমৰ এটা কুৱেশ্যন আহিছিলে, আই থিংক পেপাৰ 1তে নেকি ন, হাউ ডাজ বুদ্ধিজিম ইম্পেক্ট ছাষ্টেইনেবল ডেভেলপমেণ্ট নে কিবা এটা আহিছিল নে, এনেকুৱা টাইপ কিবা এটা কুৱেশ্যন আহিছিল ন, কি আহিছিল মই পাহৰিলো একজেক্টলি। বুদ্ধিজিমছ ৰোল ইন এনচিয়ৰিং এনভাইৰনমেণ্ট ছাষ্টেইনেবিলিটি নে সেনেকুৱা টাইপ। ত' তাতে হি ষ্টাৰ্টেড উইথ দ্য ফেক্ট ডেট PM মোদীৰ এটা মাজতে কোনোবা এটা বুদ্ধিষ্ট কনফাৰেন্সত, ইণ্টাৰনেশ্যনেল বুদ্ধিষ্ট কনফাৰেন্সত কৈছিলে যে মানে বুদ্ধিজিমত সকলো প্ৰব্লেমৰ মানে বা অল ডাইমেনশ্যনছ অফ হিউমেন লাইফ ইজ টাচ বাই বুদ্ধিজিম, PM মোদীয়ে কৈছিল। চ' PM মোদীয়ে যেতিয়া কৈছিল যে বৌদ্ধ ধৰ্মত আমি বা বুদ্ধিষ্ট ফিলচফিয়ে লাইফৰ সকলো এছপেক্টে কভাৰ কৰে, তাৰমানে কি আমি গোটেই বস্তুটো এটা লাৰ্জ পিকচাৰত চালো, তাৰপিছত আমি বস্তুটো এনভাইৰনমেণ্টেল হেৰিয়ত আহিলো ন। চ' সেইটোৱে এটাটো দেখাই যে ইউ আৰ আপডেটেড উইথ হোৱাট ইজ হেপেনিং, এণ্ড ছেকেণ্ডলি ইউ আৰ কানেক্টিং ইট ইন এ মানে সেই টপ ডাউন এপ্ৰ'চত আপুনি কানেক্ট কৰিছে, straight way going for the fact that বুদ্ধিজিম মানে কি মিডল পাথ মানে কি সাষ্টেইনেবল ডেভেলপমেণ্ট মানে কি হিউমেন নেচাৰ ইণ্টাৰেকশ্যনটো বেলেঞ্চ হ'ব লাগে। সেইটোতো সময় নাথাকিলে কৰা কাম। আপোনাৰ ব্ৰেইনত ফ্ৰেমিংটো তেনেকেই হ'ব যে কুৱেশ্যনটো দেখোঁতে আমাৰ ব্ৰেইনত সেইবিলাক বস্তু হিট কৰিব লাগিব যে মই বুদ্ধিজিম আহিলে এইটো কথা ক'ম, কিন্তু আমি কাহানী এটা হিচাপে বিল্ড কৰিব লাগিব ন এনচাৰটো। এইটো প্ৰেক্টিচ লাগিব, এইটো অলপমান মানে এই এক্টিভিটিটো প্ৰেক্টিচ কৰি থাকিব লাগিব যে কেনেকে আমি বস্তুটো বিগ পিকচাৰটো আৰম্ভণিতে ৰাখি পেলাই হেৰিত আহিম। মানে যদি মই বিগ পিকচাৰ নেদেখিও যদি আমি বস্তুটোৰে কথাটো ক'ব গৈছে, একদম পাৰফেক্ট কথাটো ক'ব লাগিব। প্ৰথম যদি আমি তেনেকে জনধনৰ কথাটো ক'লে যে জনধন মানে যদি ভাবে যে সেইটো কথা ক'ম যে জনধনৰ অবজেক্টিভটো দি ষ্টাৰ্ট কৰিম, তেতিয়াহ'লে প্ৰপাৰ অবজেক্টিভটো কি মানুহৰ ছেভিংছ বঢ়োৱাটো নহয় ন। প্ৰপাৰ অবজেক্টিভটো হৈছে যে এক্সেছ টু ফাইনেন্স। ঠিক আছে, আৰু কাবাৰ চাওঁ। পলাশ, ইউ নিড টু ইনক্ৰিজ দ্য স্পেচ। আৰু আপুনি বহুত লিখিব পাৰে, মানে ডক্টৰৰ কাৰণে লিখিব পাৰে নেকি, মানে প্ৰেছক্ৰিপশ্যন লিখি মানে
পুৰা ফাষ্ট পোষ্ট লিখি যায় নেকি এগাল লিখিছে দেখোন PM to the institution parents hold. Statement is true in every sense. It's also even for the fact that it is brought under it modern. শব্দ অলপ কমাব লাগিব দেই you have to reduce the number of words you are using মজাটো অহা নাই মানে আনসাৰটো লিখিছে ঠিকে লিখিছে কিন্তু মানে অকনমান মানে এই যেটো ফ্লোটো লাগে ন আনসাৰ এটা ফ্লো এটা হ'ব লাগে ফ্লোটো অকমান অহা নাই আমাৰ মানে এতিয়া কি হৈছে এটা মানে বেয়া হেবিট এটা হৈছে কি আনসাৰ ৰাইটিংত যে এই জিএছৰ বিকজ কোৱেশ্চনস আৰ মোৰ এতিয়া আমাৰ সেই যেটো মানে ভিজন সিজনত যেটো টাইপত মানে ম্যাগাজিনছত যেনেকে থাকে ডাইৰেক্ট মানে ইন্ট্ৰোডাকশন এটো কিয় হৈছে হেতু কি হৈছে সেই টাইপত কিন্তু এটা মানে লজিক্যাল ফ্লো এটা থাকিব লাগিব না আনসাৰটোত বস্তু দেখিলে পঢ়িব বা পঢ়ে হেৰি কৰি ভাল লাগিব লাগিব এইখিনি কন্টেন্টে অকনমান ষ্ট্ৰাকচাৰিংটো ফ্লো এটা পাব লাগিব বিচাৰি ঠিক আছে আৰু কিবা সুধিব আছে নেকি এটোৰ বিষয়ে otherwise you can move on কাবাৰ কিবা সুধিব আছে কাবাৰ নপঢ়িলো যদি স্যার এক্সামত মেইন প্ৰবলেমটো হয় যে স্যার টাইম ক্ৰাঞ্চটো স্যার সেইটো স্যার মানে প্ৰেক্টিসটো লাগিবই স্যার কিন্তু স্যার এনেও স্যার কিবা লাইক ট্ৰিক কিবা আছে নেকি স্যার 10 মাৰ্ক 15 মাৰ্ক টাইম ক্ৰাঞ্চ কেতিয়া নহয় জানে যেটা কোৱেশ্চনটো দেখি পেলাই আপোনাৰ মাইন্ডত মানে ব্ল্যাঙ্ক হৈ নাযায় যাতে টাইম ক্ৰাঞ্চ এটো কাৰণে হয় বিকজ আপুনি যদি 20টা কোৱেশ্চনৰ যদি 6টা 7টা কোৱেশ্চন এনেকুৱা থাকে যেটো দেখি আপুনি ব্ল্যাঙ্ক হৈ যায় তেতিয়া টাইম ক্ৰাঞ্চ হয় সেইটো বাৰু স্যার হোৱা নাই আজিলৈকে মানে ফিনিশ কৰিছো বস্তুটো কোৱেশ্চনটো দেখিলে আইডিয়াজ বিলাক আহিব লাগে মানে গম পাইছনে ৰাইট আইডিয়াজ বিলাক আহিব লাগে তেতিয়া মানে এটা নিজে মানে কুইকলি আহিব লাগিব বস্তুবিলাক মানে যিমান পাৰি কাৰণ ব্ৰড থিমছ বিলাকৰ ওপৰতে আহে তো এই হয় ব্ৰড স্যার বস্তুবিলাকৰ ওপৰতে আহে তেতিয়াটো থাকে মানে আখৰাটো নেচাৰেল বাট কিন প্ৰিপাৰেচন কোৱালিটিটো ইমপ্ৰুভ কৰিলে ভাল হ'ব আৰু মই সেইদিনাখন এটা জেগাত মানে এটা বস্তু চাই আছিলো এই মানে ৰিভিজনৰ ওপৰতে চাই থাকোতে আমি যে আমাৰ জেনাৰেল ষ্টেণ্ডাৰ্ড টেমপ্লেটটো কি আমি জাস্ট পঢ়ি গৈছো আন্ডাৰলাইন কৰি গৈছো আৰু আকৌ নেক্সট ইমিডিয়েটলি বা দুদিন পিছত আন্ডাৰলাইন কৰাবিলাক পঢ়িছো জেনাৰেল টেন্ডেন্সিটো আমাৰ সেইটোৱে সিভিল সাৰ্ভিস প্ৰিপাৰেচন আকৌ এখন কিতাপ উলিয়ালো নহয় জানো ম্যাক্সিমামটো তেনেকৈ কৰে কিন্তু একচুয়ালি মানে ৰিভিজন কিছুমান টেকনিক্স আছে টেকনিক্স মানে এনেকুৱা যে আমি বস্তুটো ডাইৰেক্টলি মানে পঢ়াৰ পিছত আন্ডাৰলাইন কৰা বস্তুটো মনত পেলোৱা বা এনেকে ৰিভিউ কৰাতকে বেটাৰ ইজ সামথিং কল ৰিট্ৰিভেল মানে আমি যদি বস্তুটো কিছুমান কোৱেশ্চন প্যাটাৰ্নত আমি বস্তুটো আনিব পাৰো মানে ইয়াৰ বাহিৰৰ কোৱেশ্চন নহয় মানে বেলেগৰ পৰা এমসিকিউ সলভ কথা কোনে আমি যেটো বস্তু পঢ়িলো যে ওকে মই ভাবোচোন এটো কি আছিল এক্সাৰসাইজটো আমি যেটা ব্ৰেইনক কষ্ট দি পেলাই মানে স্ট্ৰেছ কৰিব চাইছো ন আনিব চাইছো that is more permanent that creates permanent memory more rather than reviewing মানে আন্ডাৰলাইন কৰা বস্তুবিলাক আৰু সেকেন্ডলি মানে বস্তু এটা পঢ়ি নেক্সট পঢ়ালে অকমান টাইম দিব লাগে যাতে অলপ পাহৰা যায় তাৰপিছত
you can মানে superimpose those things. So এনেকুৱা কিছুমান কথা থাকে মানে আমাৰ ৰিভিজনৰ কোৱালিটিটো বহুত মেটাৰ কৰে এইবিলাক কাৰণে মানে নহলে প্ৰবলেমটো সেইখিনিতে হয় পঢ়াৰ মানে ষ্ট্ৰেটেজিটোতে মানে প্ৰবলেম হয় সেইটো কাৰণে লিখাৰ স্পীডটো কেতিয়া আহিব যেতিয়া আমাৰ থিংকিং স্পীডটো ফাষ্ট হ'ব আৰু থিংকিং স্পীড ফাষ্ট হ'বলৈ হ'লে পঢ়াটো এফিচিয়েণ্ট হ'ব লাগিব হয় নাই সেই বস্তুটো ইনফেক্ট মই এগেইন মই এইবিলাক বস্তু অকণ কেতিয়াবা চাই থাকো তাতে কিছুমানে কয় গোটেই মানে কিবা এটা বস্তু পঢ়িলে চব কুৱেশ্যন ফৰ্মত কৰি লয় মানে যাতে সেই কুৱেশ্যনটো মানে ধৰক ফ্লেশ কাৰ্ড বা এইবিলাক যে থাকে কাৰ্ড চাৰ্ডত লিখি থলে আৰু সেইটো চাই পেলাই সেইটো মনত পেলাব চালে সেইটো পাৰ্টটো চ' তেতিয়া আমাৰ সেইটো ভাল হয় ইনফেক্ট মই সেইটো ফৰ্মেটতে কৰিম বুলি ভাবিছো এইবাৰ কামখিনি যে গোটেই বস্তুখিনি যদি আমি কুৱেশ্যন ফৰ্মত কৰিব পাৰো তেতিয়াহ'লে আমি সেই সৰুতে আমি যেনেকৈ কৰিছিলোঁ সেই টাইপতে আমি যদি কভাৰ কৰিব পাৰোঁ তেতিয়া বেয়া নহয় মানে আমাৰ যিটো চেপ্টাৰৰ পিছফালে কুৱেশ্যনছবিলাক থাকে গোটেইখিনি চেপ্টাৰৰ এৰিয়াছখিনি কভাৰ কৰাকে এইটো ভাল হেৰি হয় কিন্তু কুৱেশ্যনছবিলাক নিজে ফৰ্ম কৰিব পাৰিলে ভাল আই থিংক তেতিয়া পেজটো থাকিব দৰকাৰী কথাখিনি মিছ নাযায় আৰু ভয় খাব নালাগিব কুৱেশ্যনটো দেখি যে মানে পাৰফেক্ট হ'ব নালাগে আজি আপোনালোকে মোতকৈ বহুত ভাল এনচাৰ লিখিব পাৰিব মানে বেছড অন ইউৰ আণ্ডাৰষ্টেণ্ডিং যদি বস্তুটো সেনেকে ৰাইট ৱেত যদি কৈছে কিন্তু কথাটো হ'ল কি দেখি পেলাই যদি ভয় খায় বা পাৰফেক্ট বস্তুটো বিচাৰি পেলাই মানে you can get lost so that is some problem ভাল হৈছে Pallavi your answer is good your handwriting is also good did you fill all your pages in the exam স্যার কিছুমানত কৰা নাছিলো কিন্তু বাকি অলমোস্ট কৰিছিলো স্যার কৰিছিলে ন স্যার এথিক্স এছে আৰু কেখনমান পেপাৰটো স্পেশালি কৰিছিলো স্যার yes okay Namrata okay your answer is also not bad can be better yes a flow to আছে flow is there কিমান স্পিডত লিখিছে এটো নম্ৰতা what was the words per minute speed to কিমান আছিল আপোনাৰ এনসাৰটো Sir, around 11-12 minutes মান লাগিছে মানে পৰীক্ষাৰ পেজতে লিখিছে ন স্যার পৰীক্ষা পেজতে লিখিবলৈ ট্ৰাই কৰিছো আৰু স্যার সৰি স্যার মই একদম আজি গাটো মানে ভাল লাগি থকা নাই দোকানে একো নাই গাছটো বেয়া লাগিবই পাৰ্ট অফ ইট কিন্তু কথাটো হ'ল কি অকমান লেটাৰ কেইটামান পাক কেইটা অকমান কাৰ্চিভ হেৰিটো অকমান ঠিক কৰিব লাগিব কেইটামান
তাৰ মোৰ হেণ্ডৰাইটিং বহুত বেছি বেয়া হয় এনেকুৱা ইয়াতকেও বেয়া হৈ যায় এক্সামত মানে কি আৰু ঠিক মানে বেয়া বুলি নকওঁ ইয়াতকৈ মই বেয়া হেণ্ডৰাইটিঙত পোৱা দেখিছো মই ইনফেক্ট মই যে কৈছিলো মই সেইটো আপোনাক মটিভেশ্যন দিবলৈ মই তাৰ একচুৱেলি ল'ৰাটো হি ইজ নো মোৰ উইথ লংগাৰ উইথ AIR 14 যে হৈছিল মুকেশ পাণ্ডে বুলি যে কওঁ তাৰ হেণ্ডৰাইটিং দেখি মোৰ কনফিডেন্স আহি গৈছিলে যে মোৰো মুকেশকটো চিনি পাইছিলো যে ফেকাল্টিৰ আছিল ন অ চিটি ফেকাল্টি জানো তাৰ হেণ্ডৰাইটিং দেখি মোৰ কনফিডেন্স আহি গৈছিলে যে মোৰো হ'ব পাৰে যেতিয়া 11ত পাইছে তাৰ হেণ্ডৰাইটিং তাৰ আমি প্ৰিপাৰেচন কৰোঁতে লগ পোৱা ল'ৰা তো সেইটো ইমান ডাঙৰ কথা নহয় কিন্তু এগেইন মই সাজেষ্ট সেইটোৱে কৰিম যে স্পেচিংটো ঠিক এইটো স্পেচিং ঠিকে আছে আণ্ডাৰলাইনিং অলপ থাকিব লাগে নম্ৰতাই অলপ পইণ্টত লিখিলে বেছি ভাল পাব পঢ়ি পেলাই যাৰ হেণ্ডৰাইটিং ভাল তেওঁলোকে পেৰাগ্ৰাফত লিখিব লাগে এইটো এটা ফেক্টৰ মানে দেখিবলৈ প্ৰেজেন্টেবল হয় আৰু যাৰ হেণ্ডৰাইটিং বেয়া মানে তেওঁলোকে বেছি পইণ্ট ফৰ্মলৈ যাব চেষ্টা কৰিব লাগে সেইটো এটা মানে জেনেৰেল টেকনিক সেইটো হয় ইট ৱৰ্কছ দ্যাট ৱে অনলি মানে আপুনি চাবচোন নিজে যে ইউ কেন ফাইণ্ড দ্য ডিফাৰেঞ্চ আপুনি যদি পেৰাগ্ৰাফত লিখে ইম্পেক্টটো অকণমান মানে ডিষ্টৰ্টেড হৈ যায় কেতিয়াবা অ'কে স্যাৰ মই ট্ৰাই কৰিম পইণ্টছত লিখিবলৈ কিছুমান বস্তু ইন্ট্ৰডাকশ্যনটোৰ পিছত এইটো যেনেকে লিখিছে সেইটো ফৰ্মেটতে আৰু যাৰ হেণ্ডৰাইটিং ভাল তেওঁলোকৰ সেইটো এডভান্টেজ হয় যে পেৰাগ্ৰাফত লিখিলে মানে ইট লুকছ এপিলিং ইয়াতো লাগিব মানে হেৰি হয় বাট ষ্টিল কণ্টেণ্ট ইজ গুড আণ্ডাৰলাইনিংটো ইম্পৰ্টেণ্ট হয় যাতে যিটো পঢ়িব লাগে সেইটো পঢ়ে মানুহে ঠিক আছে উই হেভ টু ৱৰ্ক অন ইট we will work on it and we will get better okay so with that we can start to the real class we'll go a bit fast because we have lost some time on discussing the answer so আমি বেসিক্যালি যেটো মানে পোস্ট 91 অৰ কিছুমান ইকোনমিক ইভেন্টস আমি দি স্টার্ট কৰিছিলো তাত তথাপি what is economy what is economy for civil services এটোটো আমি অলপমানকে ডিসকাস কৰিছিলো but to be very you can say precise way of explaining would be that it is a what sort of activity it is it doesn't happen in isolation আপোনাৰ পইচা আছে আপুনি ঘৰতে আছে that doesn't count for anything আপুনি পইচা লৈ যেতিয়া ঘৰৰ পৰা বাহিৰলৈ ওলাই আহে বা কাৰোবাৰ লগত ইন্টাৰেক্ট কৰে ঘৰত থাকিও যদি ইকনমিক ইন্টাৰেকশন কৰে বা মানে ফাইনান্সিয়েল ইন্টাৰেকশন কৰে that is how you come into the domain of economy so প্ৰথম characteristic of what is a economy is that it is a social activity it is a social activity and what sort of activity that you are performing আমি কেনেকুৱা activity কৰি আছো the nature of activity is কেনেকুৱা say we are producing goods produce কৰিছো আমি goods distribute কৰিছো আমি facilitate কৰিছো basically it is the মানে how do I put it goods and services are মানে অদল বদল হোৱাটোকে is called মানে what economy deals with so it is meant to be a platform for interaction of goods and services something like that but মন কৰিবলগীয়া কথাটো কি say economy it happens not in isolation it's not a private activity it's a social activity and that is why the role of state also comes into it because it happens between and among individuals so to ensure that a level playing field is maintained the state comes into picture আৰু তাৰ লগতে আৰু এটা ইম্পৰ্টেন্ট কথা কি মই কাহিনীত যে কৈছিলো যে ইকনমি is activated or you can say economy is necessary মানে essential কিয় হৈ যায় why do we have to follow the rules of economy because the resources are scarce we are functioning in a we are functioning
in an environment of scarce resources. ঠিক আছে, so to sum up, কোনোবাই যদি সোধে যে ইকনমি বুলি ক'লে কি বুজা যায়, তেতিয়াহ'লে আমি ক'ব লাগিব যে it is a social activity of the nature of, say, production, distribution, trading of goods and services, আৰু it essentially is an activity to ensure that we manage our scarce resources in a justified way, in a rational way. ঠিক আছে, so এটু কথাটো আমি বেসিক আইডিয়াটো লৈছিলোৱে দিনাখন, কিন্তু আজি moving on from this idea, we can move into the two principal domains that we study in economics. তাৰমানে what is microeconomics and what is macroeconomics. It is macro. আমার basically আমার sorry, economics. Amak, basically we need the macro part more, but still some idea of micro is very important. So ami jetia ami eto distinguish korim micro aru macro. Yes, so আমি প্ৰথম চালো যে what is the goal of microeconomics. Microeconomics or goal to hoise যে it is a device to come up at an appropriate right price of a good বা services. আমি microeconomics পঢ়াৰ উদ্দেশ্যটো হেতু যাতে proper মানে pricing টো পাওঁ, কিবা এটা বস্তুৰ pricing টো পাওঁ, কি দামত বস্তুটো বেচিব লাগে কমিব লাগে, and what এটো কেনেকে পাওঁ, what is the, how do we arrive at it, through the idea of demand and supply. হয় না? So microeconomics or goal to hetu যে আমি particular বস্তুটো ultimately কিটো দামত বেচিম, কিটো দামত কিনিম, হেতু arrive কৰাটো, that is the you can say the end objective of microeconomics. আৰু macro তেতিয়াহলে goal to কি হ'ব, goal to again it is, you can say, how we optimize our resources. Optimize the use of resources. This is the principal goal. আমি তো price হেডিয়াটা তো পালোৱে, মানে মাইক্ৰো থ্ৰু দি আমি বস্তুবিলাকৰ প্ৰাইচ বিলাক পালোৱে, কিন্তু ম্যাক্ৰোত আমি বস্তুটো এজ এ হোল আমি কেনেকে ইউজ কৰিম। তো ইয়াত মানে বেসিক্যালি মাইক্ৰো আমি এটোৰ পৰা গম পাব পাৰো যে মাইক্ৰোত আমি উই ষ্টাডি এট ইন্ডিভিজুৱেল লেভেল। কিবা এটা এন্টিটিয়ে কেনেকে ডিসিশন বিলাক ল'ব, সে ফৰ এক্সাম্পল দেয়াৰ ইজ এ ফাৰ্ম, কাৰ মেনুফেকচাৰিং ফাৰ্ম, তেওঁলোকে কিমান প্ৰডাকশন কৰিব, কিমান ট্ৰেড কৰিব, কিমান ইম্পোর্ট কৰিব, কিমান এক্সপোর্ট কৰিব, that is a decision of microeconomics. But আমি যেতিয়া সেই বস্তুটো এজ এ হোল বুলে গোটেই কাৰ ইন্ডাস্ট্রিৰ কথা চাব বিচাৰিছো, এগ্রিগেট লেভেলত চাব বিচাৰিছো, that becomes the domain of macroeconomics. So মানে ইয়াত আমি ক'ব পাৰো it is at an individual level আৰু এটো it is at an aggregate level. Aggregate level study is called macroeconomics, and individual level study is called microeconomics. So তাতে মানে সব বস্তুৱে মানে এনেকুৱা নহয় যে মানে এটা মানে কাইন্ড অফ কেনেকুৱা যে এটা কোম্পানী আছে, again we can take the example of car manufacturing company. It is again deciding what price to put on a new car that it has launched. Hetu to micro hetu, কিন্তু he কিমান ইন্টারেস্টত মানে লোন লব বা কিমান হেডিয়ত মানে তাৰ এক্সপানশন, বিজনেস এক্সপানশন কৰিব, that will be based on the environment বা মানে যেটো ওভারঅল যেটো ম্যাক্রো
environment থাকিব হেতুৰ ওপৰত so that becomes the মানে part of its macro economics activity so in bank interest rate কিমান bank repo rate কিমান আছে so তাৰ মানে micro decisions affect কৰে macro decision impact কৰে কিন্তু আমাৰ যেহেতু আমি civil service আমি state study কৰো state decisions বিলাক study কৰো বা state বিভিন্ন activities বিলাক study কৰো so আমি তেতিয়া হলে আমি macro environment will influence us more micro কথাটো আহিলে যদি আমি particular কোনোবা ফাৰ্মৰ কথা পঢ়িলো হয় বা particular কিবা business entity কথা পঢ়িলো হয় তেতিয়া আমি কোপ পাইলো হয় বা সেই studyটো বেছি important আমি যেহেতু ধৰক role of RBI বা role of government as a economic actor সেই তাত চাম তেতিয়াহলে তাৰমানে the you can say macroeconomy dominates civil services micro হিমান question নাহেও obvious কথা মানে হেৰি হয় আৰু macroৰে বেছি হ'ব আপোনাৰ question কেতিয়াবা হয়তো কিছুমান এনেকুৱা আহি যায় এইবিলাক public good কি private good কি sorry যেনেকে এইবিলাক difference জানে নেকি public good private good ধৰ what is the public good and what is the private good like for example say street light is it a private good or public good Public good, sir. public good কিয় So everyone can enjoy it or everyone can use it. দুটা প্ৰিন্সিপাল থাকে পাব্লিক গুডৰ কি আছিলে নন এক্সক্লুজন আৰু নন কি আছিলে লাইটটো জ্বলিলে এক্সক্লুসিভলি কোনেও ইউজ কৰিব নোৱাৰে ন it will be enjoyed by anyone coming to it আৰু কি আৰু এটা আছিলে নন কাবাৰ মনত আছে নে ভাস্বতী ইকনমি Sir, পাহৰিলো নন কম্পিটিটিভ নেকি কি আছিলে চাই লওঁ non-rivalrous non-rival, sir. non-rivalrous আৰু non-excludability মানে non-excludability মানে কি যে এবাৰ যদি কোনোবাই ইউজ কৰিছে তেতিয়াহলে বেলেগক আমি হেতু ৰখাব নোৱাৰো বেনিফিট হোৱাৰ কাৰণে আৰু non-rivalrous মানে কি কোনোবাই যদি অলপ ইউজ কৰিছে তাৰমানে বেলেগৰ কাৰণে কমি নাযায় ন সে মানে are you getting it say for example আমি কিবা এটা বস্তু বজাৰত কিনিছো হেতু বস্তুটো আমি কিনা মানে বজাৰত হেতু এমাউন্টটো কমি যাব ন বেলেগৰ কাৰণে সো that rivalry থাকিব কিন্তু ইয়াত নাথাকে যেনেকে ধৰক defense is a public good there is defense is supposed to defend everybody there is no rivalry আপোনাক যদি defense provide কৰিছে তাৰমানে মূলে কমি নাযায় equally ঠিক আছে সো এইবিলাক কিছুমান মাইক্ৰোইকনমিক্সৰ এসপেক্ট কেতিয়াবা উঠে but otherwise microeconomics is not that important for exam some আমি কিছুমান MCQ through দিয়ে কিছুমান বস্তু শিকিম পিছত কিন্তু এতিয়া আমি নেক্সট যেটো শিকিম যে আমি কালি কৈ আছিলো মই যে পলিটিক্যাল ইকনমিৰ কথা কৈ আছিলো আজি কেইটামান এক্সাম্পলৰ সৈতে আমি হেতু অকমান এক্সপান্ড কৰিম কাৰণ এটো বহুত ইম্পৰ্টেন্ট টপিক হয় পলিটিক্যাল ইকনমিৰ টপিকটো সো হোৱাট ইজ পলিটিক্যাল ইকনমি বুজি পাবলৈ হলে we need to know some examples properly যে মানে গভর্নমেন্টের যেটো public policy steps লয় the type of steps that government takes that has the dimensions of polity as well as economy মানে গভর্নমেন্টের ডিসিশন ইকোনমির উপরতে লব কিন্তু তাত পলিটিক্যাল হেডি এটাও থাকে aspect এটাও থাকে এটা say for example first example is say land reforms যেতিয়া লৈছিলে গভর্নমেন্টে সো ইয়াতে
what is the political angle or political dimension of this decision that we can see? মানে so have you ইয়াৰ আগতে মই এটা কথা কৈলো, there is something called approach and there is something called method. এই শব্দ দুটাৰ ডিস্টিংশন টো জানে নে আপোনালোকে? If you don't know, I am telling, I hope somebody might know, but still I will tell. Approach মানে হৈছে আমি কিবা এটা বস্তু মানে কি পঢ়িম হেতু ডিসাইড কৰাটো। হা, আমি ইকোনমি টু কোনটো এসপেক্ট পঢ়িম। So what aspect to যেতিয়া আমি পঢ়িম বুলি কওঁ, মানে কোনটো সাইড চাম বুলি কওঁ যে ওকে নহয় মই ইকোনমি এইটো সাইডৰ পৰা চাম, বা এওঁ ক'লে যে নহয় মই এইটো এংগলৰ পৰা চাম, কোনোবাই ক'লে যে নহয় মই সাস্টেইনেবল ডেভেলপমেন্টৰ পৰা চাম, কোনোবাই ক'লে যে নহয় মই ষ্টেটৰ ৰোলটোৰ পৰা চাম। So হেতু that becomes part of approach, যে what do you want to study? আৰু যেতিয়া মেথডত যাম, মেথড is like how you will study. I mean deeply humam he bostutut se okay etu dekhini eta political economy to eta approach hoy, that is one of the approaches of studying economy. The governmentor role to kenekua hoy economy etu study kora to political economy approach boli koy. So tar bhitorot humai gole that it becomes ami eta methodot gusi jam, kintu eta ami jeta koisu je political economy, we are talking about the political economy approach to studying economics. Take a second. So having said that, having understood the fact that political economy is just one of the approaches of looking at the subject of economy, the governmental role to kenekua hetu gom pabole. So তাৰ পৰা আমি গম পাব পাৰো যে সব গভৰ্নমেন্টৰ ডিসিশনৰ এটা পলিটিক্যাল ইমপ্লিকেশন থাকে। এটা ল্যান্ড রিফর্মস তো যদি কোন ল্যান্ড রিফর্মস কেতিয়া হৈছিল আমাৰ ইয়াত, historically speaking, when did land reform when was land reform done in India? Anybody aware? British era নহয়। Land reform মানে কি জানে না? What do you understand by land reform? মানে post independence কেতিয়া 50s 60s 70s? To save your time, I will just tell it happened in the 1950s. স্বাধীনতাৰ পিছতে হৈছিল নহয়, 60s এর পিছতে 50s ওতে হৈছিল। হ্যাঁ, ল্যান্ড রিফর্ম প্রথম ইনফ্যাক্ট ল্যান্ড রিফর্ম বুলি ক'লে ইট ইজ এবাউট, প্রথম তাত মেইনলি তিনটা চাৰিটা এক্টিভিটিজ হৈছিল। প্ৰথমটো আছিল এবলিশন অফ জামিনদারি সিস্টেমটো এবলিশ কৰা হৈছিল। Secondly, there was the Sealing Acts. Sealing Act কিছুমান দিছিলে, বুজাম মই কি হয়। আৰু there was another thing associated with it that is called land redistribution. এই তিনটাকে আমি একেলগে land reform বুলি কওঁ। মানে কি চাও, again এটা context এটা লাগে সব বস্তু বুজিবলে। Context was that India was a poor country post independence, and one of the reasons cited by the makers of modern India that why India is poor, one of the reasons cited was rural poverty. আমাৰ গাঁও বিলাক পোৰ আছিল, আৰু rural poverty কিয় আছিল বুলি কওঁতে উত্তৰ তেওঁলোকে কি কৈ পাইছিলে যে because land is skewed, but land ownership is skewed in India. Skewed শব্দটোৰ অৰ্থটো বুজি পাইছে না? It is like imbalanced. So Britishৰ সময়ত land became a commodity, sellable commodity. তাৰ consequence to কি হৈছিলে? Private ownership of land হৈছিলে। তাৰ consequence to কি হৈছিলে? We had existence of big landlords. So
again, it had the influence of Mahatma Gandhi, obviously. Mahatma Gandhian যিটো idea of village rejuvenation, that এইটো আগৰ পৰাই আছিল, প্ৰি ইণ্ডিপেণ্ডেন্সতে এইটো আইডিয়া আছিল যে আমি আমাৰ গাঁওবিলাকক লিবাৰেট কৰিবলৈ হ'লে আমি প্ৰথমতে মাটিখিনি লিবাৰেট কৰিব লাগিব, যে ইমান ডাঙৰ ডাঙৰ মানে প্লট অফ লেণ্ড এটা দুটা মানুহৰ হাততে বন্দী হৈ থাকিব নালাগে। আমি we have to first of all abolish the zamindars. জামিনদাৰী চিষ্টেমটো নাথাকিব, ষ্টেটেই একদম ওপৰত টেক্সেশ্যন অথৰিটি হিচাপে থাকিব যদি টেক্স ল'বও লাগে। এণ্ড টিল ডেট এগ্ৰিকালচাৰ টেক্স ষ্টেট সাবজেক্ট হয়, বাট জেনেৰেলি নলয়। সেকেন্ড, সিলিং এক্ট। সিলিং এক্ট মানে কি, দেয়াৰ শুড বি এ সিলিং। সিলিং মানে কি, ঘৰৰ যেনেকে সিলিং থাকে সেনেকুৱা আছে, এটা এমাউণ্টতকে বেছি কাৰো লেণ্ড থাকিব নোৱাৰিব। এগেইন, idea is to prevent concentration of land. And third is land redistribution, মানে এই সিলিংত সিলিংত আৰু এইবিলাক কৰি পেলাই যিবিলাক লেণ্ড ফ্ৰী হ'ব সেইবিলাকক লেণ্ড ৰিডিষ্ট্ৰিবিউট কৰিব। আমাৰ আছাইড বিনোৱা ভাৱে যিটো মানে one of the pioneers of this thing. So ভুদান মুভমেন্ট যিটো আছিল, ভুদান মুভমেন্ট শুনিছে ন, 50s আছিল ভুদান মুভমেন্ট। So বেসিক্যালি এই ব্যাকগ্রাউন্ডত আমাৰ ল্যান্ড রিফর্ম হৈছিল। তাৰ মানে কি, ল্যান্ড রিফর্মৰ যদি আমি পলিটিক্যাল বা মানে পলিটিক্যাল হেৰিটো এসপেক্টটো চাওঁ, যে নন ইকনমিক এসপেক্টটো চাওঁ, নন ইকনমিক এসপেক্টটো কি, যে ল্যান্ড রিফর্ম ওয়াজ সিন এজ এ মেকানিজম ফর social justice. Land reform was seen as a mechanism of redistributive justice. Social justice মানে কি, I hope everybody is clear with this idea, that a mechanism to uplift the deprived or marginalized people. So social justice or এটা mechanism হৈ গ'ল land reform to. So এটোটো it is not a economic, মানে it is not the economic dimension of land reform না, economic objective to নহয় এটো, it is a political objective, or you can say a social objective. But at the same time land reform অহা মানে it is a, you can say a মানে কেনেকুৱা এটা ইকনমিক হেৰি হিচাপে চাব পাৰো ন, যে এটা ইনভেষ্টমেন্ট হয়, বা ইট ইজ এ কাইন্ড অফ মানে আমি এমপ্লয়মেন্ট জেনেৰেশ্যনৰ কথাও কৈছো, বা এইটোৱে আমাৰ প্ৰডাক্টিভিটিৰ কথাও কৈছো। এইবিলাকতো এসপেক্ট হয় ন ল্যান্ড ৰিফৰ্মৰ, যে আমি যেতিয়া ল্যান্ডটো সব মানুহৰ হাতত থাকিব, so that will give more ownership to more people, that will improve employment of people. So এইবিলাকতো ইকনমিক ডাইমেনশন হয়। So একেই ডিসিশন, but it is having both the মানে political as well as economic implication. And any decision, state was কোনো ডিসিশনৰে এই এসপেক্ট কিটা থাকে, এটো কাৰণে we study political economy। আৰু political economy বুজিব বলে হলে আমি political এসপেক্টটো বা political context বুজিব লাগে। ইকনমিক খিনিটো ডাইৰেক্টলি থাকিবই, যে আমি ৰিডিস্ট্ৰিবিউট কৰিলে হয়তো প্ৰডাক্টিভিটি বাঢ়িব, এগ্ৰিকালচাৰ সেক্টৰ উইল ইম্প্ৰুভ, পভাৰ্টি এলিমিনেট হ'ব বা ৰিডিউস হ'ব, এইবিলাকতো ইকনমিক এটা পইণ্টত ইকনমিক্যালিও আমি বস্তুটো ধৰিব পাৰো। বাট তেনেকে সেকেন্ড যদি আমি এটো আৰু এটা এনেকুৱা এক্সাম্পল লৈ পেলাই যদি চাওঁ, তেতিয়াহ'লে আমি দেখা পাওঁ বেংক নেশ্যনেলাইজেশ্যন। এই বস্তু ল্যান্ড ৰিফৰ্মৰ বস্তুটো বুজি পোৱা হ'লে সবে এভৰিবডি ক্লিয়াৰ উইথ দ্য আইডিয়া অফ ল্যান্ড ৰিফৰ্মছ, বাই হাউ কনটেক্সট বিলাক, আৰু তাৰপিছত ইকনমিৰ এংগলটো যিটো কথা কৈছো, যে প্ৰডাক্টিভিটি বাঢ়িব, এইবিলাক বাঢ়িব, ঠিক আছে। Then next example is bank nationalization. Bank nationalization মানে কি? What do you mean by, again কেতিয়া হৈছিলে? Time is 1969. Bank nationalization মানে কি? আগতে কি আছিলে, বেংক বিলাক প্ৰাইভেটলি ওন্ড আছিলে। কিবা এটা বস্তু নেশ্যনেলাইজ কৰা মানে কি? নেশ্যনেলাইজ কৰা মানে প্ৰাইভেটৰ পৰা পাব্লিক কৰা বা গভৰ্ণমেন্টৰ আন্ডাৰত আনা, এটোক কয় নেশ্যনেলাইজ কৰা। আৰু আমি হেতু প্ৰাইভেটাইজ কৰা মানে হেতুই গভৰ্ণমেন্টৰ আন্ডাৰত আছিলে, হেতু প্ৰাইভেট কৰি দিয়া বা ফ্ৰী কৰি দিয়া, মানে এনিবডি ক্যান ওন ইট। সো আগতে বেংকস বিলাক প্ৰাইভেট আছিল। প্ৰাইভেট থকাৰ কনসিকুৱেন্সটো কি আছিলে, যে বেংকৰ চিফ এক্টিভিটি কি হয়? What is the chief activity of banks? Activity ki profit to মানে consequence, what is the chief activity of bank? What is the chief activity of bank? Activity of bank? What is the chief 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 activity of bank? What is the chi
credit lend. Yeah, lending and deposit, right? So lending money and depositing money. So এটোৰ মানে prime customers বিলাক বা lending and depositing এটো অকল private players হে পাব benefit বা যেটো the idea of মানে you can say some specific business people were able to harness the resources provided by the financial institution. Kintu state or objective, obviously there is this objective of welfare. India is a welfare state. DPSP to eta jagat koise 39 even 39 seat koise no that we have to prevent the concentration of wealth. Kundur article it ase wealth 39C. 39C objective hoy. So এনেকুৱা এটা যেতিয়া অবজেক্টিভ আছে আৰু আমি দেখা পাইছো যে বেংকস বিলাক প্ৰাইভেট হৈ আছে সো হেতু অবজেক্টিভ টু ফুলফিল নহব সো হেতু কাৰণে ইন্দিৰা গান্ধীৰ টাইমত देयर वाज দিস স্টেপ টু নেশনালাইজ দ্য বেংক ৰাইট ৰঙলে কথা যোৱাই নাই এতিয়া আমি জাস্ট থিওৰিটিক্যালি চাই আছো এই সময়ত বহুত কথা আছিল পলিটিক্যাল লেভেলত বহুত এনেকুৱা হৈছিল যেটো কাৰণে ইন্দিৰা গান্ধী মুভড মানে কয় যে মানে political journalists বিলাকে কয় যে ইন্দিৰা গান্ধী টুক এ হার্ড লেফট গাড়ী চলালে আমি যেটা হার্ড লেফট লোৱা মানে কি একদম পটককে লেফট টাৰ্ণ লৈছো ন ইন্দিৰা গান্ধী একদম পটককে লেফটৰ ফালে গৈছে লেফট মানে কমিউনিজমৰ ফালে গৈছে টু এনচিওৰ দ্যাট তেওঁৰ পলিটিক্যাল কেৰিয়াৰটো ব্লুম কৰে বাট হেতু আমাৰ লুক আউট নহয় আমি এটু এংগুলত চাম যে আমাৰ কনস্টিটিউশনতে আমাৰ ফান্ডামেন্টাল লতে আছে যে আমি কিছুমান ওয়েলফেয়াৰ অবজেক্টিভ ফুলফিল কৰিব লাগে হেতুৰ কাৰণে we need to ensure that money doesn't stay concentrated in a particular group. It has to be distributed, and for that, bank nationalization was a step. So, it to kind of you can say economic objective no hoy মানে এটু করা মানে but মানে যেটো মানে ফাইনান্সিয়াল ইনক্লুজনৰ কথাটো মানে আমি এক্সপান্ড কৰি দিয়া মানে ইনক্ৰিজিং ফাইনান্সিয়াল but এটুৰ লগতে যদি আমি we integrate the idea of say planned economic development যদি আমি planned economic developmentor idea to ইয়াৰ লগত আনো যে মানে concentration of wealth বা improving financial inclusion is a political objective and bringing in planned economic development মানে by কেনেকৈ আমি কৰিব পাৰো যে আমি ভাবিছো যে এগ্ৰিকালচাৰ সেক্টৰটো ইনভেষ্টমেন্ট আহিব লাগে কোৰ পৰা আহিব বেংকৰ পৰা আহিব গভৰ্নমেন্টে ডাইৰেকশন দিছে বেংকক যে এটু এবিলাক সেক্টৰত লোন বেছি দিব লাগে হেতু কেতিয়া পসিবল হয় যেতিয়া বেংক নেশনালাইজ কৰিব বেংক গভৰ্নমেন্টৰ কথা শুনিব তেতিয়া হ'ব প্ৰাইভেট প্লেয়াৰ্স এটিকেলটো এনেকুৱা ডাইৰেকশনস দিব নোৱাৰে so anyway that is again another example where we see the synergy of polity and economy in মানে আমাৰ পোস্ট ইন্ডিপেন্ডেন্সৰ এক্সাম্পল এটা ঠিক আছে তেনেকে আমি এইবিলাকো মানে এটা ধৰক আমাৰ কাহিনীখন আমি পঢ়িছিলো এলপিজি ৰিফৰ্মছৰ কথা এলপিজি ৰিফৰ্মছ অলসো সিমিলাৰলি আমি মানে পলিটিক্যালি আমি যদি চাও দেন ইট শোজ দ্যাট হাউ যেটো দ্য আইডিয়া অফ কমিউনিজম এজ এ পলিটিক্যাল আইডিয়া ইট ফেইলড এন্ড দ্য কনসিকুৱেন্স ওয়াজ এলপিজি ৰিফৰ্মছ মানে কমিউনিজম or বেসিছত যে স্টেটে মুভ কৰিব পাৰি হেতু সেই সময়ত ইট টুক এ মানে ডাউনৱার্ড ট্রেন্ড না বিকজ অফ দা মানে ফল অফ USSR আৰু হেতুৰ ইকোনমিক ইমপ্লিকেশন কি দেখা পালো আমি থ্ৰু এলপিজি ৰিফৰ্মছ সো এই বস্তুটো আমি সব ক্ষেত্ৰতে দেখা পাওঁ দুইটা সাইডে দেখা পাওঁ এতিয়া আমাৰ ধৰক আৰু যদি এটু আইডিয়াটো যদি ইফ আই টেক ইট ফার্দার সে globalization hole that was a again big development post LPG but post end of Cold War we saw the rise of globalization but in 2008 something very significant happened 2008 a global financial crisis hoisil I hope you know there was something called global financial crisis এটোৰ কিয় মানে এটোৰ আন এটা নাম কি সাবপ্রাইম লেন্ডিং ক্রাইসিস
subprime lending crisis বুলিও কয় Polas, did you hear about this crisis before? Have you heard about it before? Yes. Do you have any idea why did this crisis happen? Oil price. That means you have no idea. Yeah, Saklen. US বেংক সমূহে তেওঁলোকৰ যি মানে যিখিনি সাবপ্ৰাইম মানুহ আছিলে যাক যোনে যাৰ কেপেবিলিটি নাছিলে লোন ৰিপে কৰা তেওঁলোকক লেন্ড কৰিছিলে তাৰপিছত ইভেন্টুৱেলি হাউচিং সেক্টৰটোক এফেক্ট কৰিছিলে বেসিক্যালি হাউচিং সেক্টৰটোক এফেক্ট কৰাৰ কাৰণে ইভেন্টুৱেলি তেওঁলোকে পে বেক কৰিব নোৱাৰিলে লোনখিনি আৰু হাউচিং সেক্টৰটোক ক্ৰেশ কৰিলে তো ভ্যালু নাইকিয়া হৈ গ'ল ইভেন্টুৱেলি সেই ইনফেক্ট লগতে ইউএছৰ ইন্স্যুৰেন্স কোম্পানীজ খিনিও ফুল ফল হৈছিলে You are fairly correct. Vaguely মনত আছে মানে কথাটো You are fairly correct. I will explain you accurately. কি হৈছিলে যে ইউএছত যেটো ফেড ইউএছৰ যেটো সেন্ট্ৰেল বেংক কি বুলি কয় এটো ফেডাৰেল বেংক বুলি কয় ন সিহঁতে কি কৰিছিলে to encourage more to encourage the economy to grow further, it reduced its interest rates. Interest rates মানে যিটো ৰেটত মাৰ্কেটত বেংকে লোন দিব পাৰে সো ইন্টাৰেষ্টটো যেহেতু বহুত কমাই দিছিল ইয়াৰ কনসিকুৱেন্সটো আছিল যে banks became lax মানে lazy or you can say under cautious in their lending practices. They thought that the pipe of lending rates koma mane ki bankole paisa ahi ase banke paisa edi ase so they thought that bankers thought that this will continue forever but such a thing never happens. Your consequence to ki hol bank started lending to like Saklene konisina ke bank started lending to subprime customers. Subprime mane ki prime customer mane ki jar repayment capacity is high. Subprime mane jar repayment capacity is doubtful ba low. So subprime customer jetia bank e loan dile ghor bonwa mainly real estate or loans bilakor khetrot hetu hoisile এই লোন বিলাকৰ এগেইনষ্টে বেংকে কিছুমান সিকিউৰিটিজ ইস্যু কৰিছিল ঠিক আছে এই লোনটো সাপোজ সে এ পারসন এক্সক দিলে আৰু এই লোনটোৰ লোন পেপাৰস খিনি এগেইনষ্টে দে ইস্যুড সার্টেন সিকিউৰিটিজ which were traded in various financial markets ঠিক আছে আৰু এই মার্কেটস এই এন্টিটি বিলাক বিকজ ইউএস অৰ সিকিউৰিটি হয় বা ইউএস অত জেনাৰেট হোৱা কিছুমান ফাইনান্সিয়াল ইনস্ট্ৰুমেন্ট হয় সো ইয়াৰ এক্সপোজাৰ টু গুটে ওয়াৰ্ল্ডত আছিল বিকজ ইউএস অৰ এটা ফাইনান্সিয়াল ইনস্ট্ৰুমেন্ট এটাৰ ভ্যালু টু গুটে ওয়াৰ্ল্ডতে থাকিব সো ইউৰোপ was also exposed to this instruments financial instruments European banks were also exposed to this so ebilak to ultimately subprime lenders no lahe lahe they started মানে কি ডিফল্টিং they started মানে ব্যাংকে রিপেমেন্ট নেপোৱা হল লাহে লাহে সো এটা টাইম হলে এনেকুৱা আহিলে যে ডিফল্টিং কৰি এই লোন বিলাক it became মানে এনপিএ বা মানে রিপেমেন্ট কৰিব নোৱাৰা হল এটো হোৱাৰ লগে লগে ইয়াৰ এগেইনষ্টে থকা সিকিউৰিটিজ যিবিলাক হেবিলাকৰ ভ্যালু টু ডাম্প হ'ব ন সো it will impact everything তাৰপিছত হেতুৱে ইয়াত ইম্প্যাক্ট কৰিল তেনেকে এই সিকিউৰিটিজ বিলাকৰ থ্ৰুদি impacted the world over so tamne ki hol bankor jihetu etia rightly kono herie koisil noyana koisile je Lehman Brothers one of the big banks hiotor bahut asil exposure to such securities or to directly tenuke lend nokorile ei securities bilakor logot they were linked
So what was the consequence? Bank যেতিয়া sufficient মানে repayment যেতিয়া নহয়, there is something called bank failure. Bankor adequate যদি পইচা নাথাকে to repay the deposits, then it will result, that is what is called bank failure. So তাৰ মানে that হেতুৰ কাৰণে মানে bank failure হল, and that because of that there was this financial market failure. য'ত exposed হৈ আছিল সেই securities বিলাক, সেই instrument বিলাক, financial instruments বিলাক, and হেতুৰ কাৰণে এটো termটো global financial crisis বুলি কয়. But it was basically a US banks led crisis by US subprime lending crisis. ঠিক আছে? So it was a inflection point বুলিও কয় আমাৰ world economy. ইয়াৰ কাৰণে recession হৈছিল because again recession and আমি পঢ়িম এইবিলাক বাৰু অকমান হেতু আহিব, recession হওক বা growth হওক, this is part of something called business cycle. Business cycle এটা এনেকুৱাই হয়, up and down. At a point it will be high, at a time point low. Etu high, etu low. এনেকে মানে economic cycle to বা business cycle to move করে, crest trough হয়. So এটু ঘপককে পৰি গল, এটু height আছিলে, height থাকিলে মানে you feel that it will always stay high, but it never stays high. Something or the other comes in and etu. So এটু হৈ গল. Basically human nature এনেকুৱা ন, we get greedy and tend to overestimate our good days. So আমাৰ ইন্ডিয়াত এটো ইম্প্যাক্ট এটো কাৰণে কৰা নাছিল because এইবিলাক ইনস্ট্ৰুমেন্টৰ এক্সপোজাৰটো আমাৰ ইয়াত ইমান বেছি নাছিলে। এই সময়তো আমাৰ সেভিংস ৰেট বেছি আছিল ন, আমাৰ ইনভেষ্টমেন্ট ৰেট সদায় সেভিংস ৰেটতকৈ কমেই থাকে, আৰু আমি ইমান এইবিলাক আমাৰ ইণ্ডিয়ান বেংকছ বিলাক, আৰু again you have to give credit to RBI. RBI has always been a very cautious and মানে very prudent organization. মানে কেতিয়াও মানে ইমান বেছি এইবিলাক লৈ পেলাই এক্সপোজ হৈ থকা নাছিল। বাট ইউৰোপত ক্ৰাইচিছ হ'ব, ইউএছত ক্ৰাইচিছ হ'ব, আমাৰ ইয়াতো ইম্পেক্ট কৰিবই। সেইটোৰ কনচিকুৱেঞ্চ হিচাপে অইলৰ প্ৰাইচ বাঢ়ি গৈছিল বা মানে কমোডিটি প্ৰাইচ বাঢ়ি গৈছিলে, অইল ইজ এ কমোডিটি প্ৰাইচ বাঢ়ি গৈছিল আৰু সেইবিলাক হৈছিল। কিন্তু GFC was basically a banking crisis. বুজি পালা নে এতিয়া পলাশ? Have you understood somewhat? Financial instrument এইবিলাক কথাটো আইডিয়াটো অকমান বুজি পাইছে নে? Financial instrument মানে কি? এতিয়া মই এইটো কথা কিয় ক'লো? এইটো ইভেন্ট হোৱা মানে মই যে কৈছিলো গ্লোবেলাইজেশ্যন, ডেট মানে কোল্ড ৱাৰ 1990sত কোল্ড ৱাৰ এণ্ড হ'ল। তাৰপিছত গ্লোবেলাইজেশ্যন was at its peak. Then globalization started coming down, মানে এইটো লেট, and ইয়াৰ ট্ৰিগাৰটো আছিলে global financial crisis of 2008. Now we see something called deglobalization. Deglobalization can be seen in many aspects. Many মানে state policy দেখা পাওঁ আমি। এটা ধৰক আমি kind of আত্মনিৰ্ভৰ ভাৰত, although it is supposed to be something for self মানে improvement of India, but it can also be seen from the lens of economic nationalism. So we will prioritize the nation's need first rather than considering the whole world as a market. তাৰপিছত say the ideas like protectionism মানে আমি বাহিৰৰ পৰা অহা বস্তুত বহুত বেছি ট্যাক্স লগাই থম, বহুত বেছি ট্যাৰিফ লগাই থম ইম্পৰ্টছত, আৰু এইটো এনচিওৰ কৰিম যে আমাৰ ডমেষ্টিক গুডছ খিনি মানে বেছি কম্পিটিটিভ হৈ থাকে। ঠিক আছে? সো ট্ৰেড ৱাৰ এইবিলাক যে ট্ৰেড ৱাৰ যে USA কৰিছিলে, যে ট্ৰেড ৱাৰ মানে কি? বেসিক্যালি it is about মানে দুখন কান্ট্ৰি যদি they are rival to each other, and what they will do is that US or পৰা যিবিলাক বস্তু চাইনালৈ গৈছে সেইবিলাকত বহুত হাই ট্ৰেড ট্যাক্স লগাব, চাইনাৰ পৰা যিবিলাক US লৈ আহিছে সেইবিলাক বহুত হাই ট্যাক্স লগাব। That is basically where nations are fighting with higher tariffs, you can say, so that মানে এইটো we can মানে হেৰি হৈছে। আৰু এইবিলাক again this is actually মানে political
angle to economic to গম পাইছে এটোৰ consequence কি হ'ব যে trade will suffer, trade will come down, economic growth will impact hobo obviously, but you can also see it from the perspective that globalization as a process impacted some people negatively, like say for example in USA the workers in USA were impacted. USA যিবিলাক workers আছিল তেওঁলোকক ট্ৰাম্পে এতিয়া ট্ৰাম্প যে আহিছিলে ট্ৰাম্পৰ মেইন সাপোর্ট বেস টু হে যিখিনি আমেৰিকান মিডল ক্লাস who suffered because of globalization কিয় মই এখানেন কিবা কোনবা এটা কনটেক্সট কৈছিলো যে গ্লোবালাইজেশন মানে কি বেসিক্যালি দা you can say the shift in labor force from USA to China, outsourcing হৈছিল labor force because globalization effective hobo ketia jetia you produce the good at the cheapest price. Etu code possible hoy jot possible hoy tatle ami jam. USA যেটো রোল প্লে কৰিছিল চাইনাৰ গ্ৰোথত মই হেতু কথাত কৈছিলো যে এই এসপেক্টটো আমি আলোচনা কৰিছিলো আৰু ডিগ্লোবালাইজেশনেও আমি হেতু এটু পইণ্টৰ পৰা চাব পাৰো যে ইট ইজ কাইন্ড অফ এ ইউ ক্যান সে মানে পপুলার ডিমান্ড যেটো ইউএস বা ইউৰোপিয়ান কান্ট্রিজত এই বস্তুটো আৰু এটা ক্ষেত্ৰত দেখা পাওঁ আমি opposition to migration বা যিবিলাক মানে আমি এই যে রিফিউজি ক্রাইসিস ইউৰোপত যেটো রিফিউজি ক্রাইসিস হৈ আছে এই বস্তু হেতু লৈ পেলাই মানে যে they are not welcoming the refugees, so এই বস্তুটো আমি ডিগ্লোবালাইজেশনৰ পার্সপেক্টিভটো চাব পাৰো যে it can be seen as a expression of popular demands through economic policies. Popular demands through hetu hisabot saw par na Trump popular hua Trump elected hua hetu that is you can say the mane expression of grievance by the workers of USA. The no globalization process amar economically we are lesser off, better off hoi thaka nai, lesser off, so we want somebody who is willing to bring the jobs back to America. Enukwa type slogan e disil na nai Trump e. So are you able to understand মই যে এইবিলাক এক্সাম্পলস দি আছো মানে মই কিয় দি আছো যে মই এটু বুজাবলে দি আছো যে আমি পলিটিক্যাল ইকোনমিত হেবিলাক বস্তু এনালাইজ কৰো যেবিলাক ডিসিশন স্টেটে লয় as an economic policy but has a political মানে background to it, political objective এটাও বা political implication এটাও থাকে. China to ekdom pura mane it is classic example of political economy only because there mane the state sets the mane it sets the standards and the economy follows basically. So larger framework to jetia state set koi die hey framework to economy function kore. Economy functions within the framework created by the state. আৰু এটু ক্ষেত্ৰত মানে basically in political economy we study how the political forces impact the economic choices that the state takes. এটু ক্ষেত্ৰত কয় যে মানে politicians set the values and economists set the prices. Politicians set the values and economists set the prices. এই বস্তুটো মই ইমান ডিটেইলছত কৰাৰ উদ্দেশ্যটো এটোৱে প্ৰিলিমছৰ কাৰণে হিমান বেছি ইম্পৰ্টেন্ট নহয় কিন্তু মেইনছত এই টপিকটো বহুত ইম্পৰ্টেন্ট হয় কাৰণ বিভিন্ন গভৰ্ণমেন্টৰ পলিচি যেতিয়া আপুনি এনালাইজ কৰিব এনি গভৰ্ণমেন্ট পলিচি আজি জনধনৰ কথা কোৱেশ্চন এটা কৰিলো বা কাইলে বেলেগ এনি গভৰ্ণমেন্ট পলিচি কথা ক'ব পাৰে ইকোনমিক পলিচি জিএস পেপাৰ 3 যেতিয়া আহিব এই ডাইমেনশনটো কেতিয়াও নাপাহৰিব
এই aspect you should never fail to address this aspect, that you should not see any government policy purely from the economic lens. Political lens মানে political lens মানে আকৌ এটো নহয় যে যিবিলাক political controversy হৈছে যে আধাৰ লৈ পেলাই যে এতিয়া গভৰ্ণমেন্টৰ এগেইনষ্ট যিবিলাক কৈছে সেইটো কথা কোৱা নাই মই, যেটো এটা political lens পৰা চোৱা মানে কি যে you are looking at the political objectives that the thing is going to achieve. Political objective মানে যিবিলাক non economic যিবিলাক objective থাকে, মানুহৰ পাব্লিক মানে grievances এনেকুৱা টাইপৰ কথা। Are you clear with it? Sufficient example আমি শিকিলো। আপোনালোকৰ ফালৰ পৰা কিবা example আহিব পাৰে নেকি? Can you give an example of any economic policy and what are its political implications or political dimensions? এনেকুৱা কিবা, can you think? Sir, Israel's policy of protecting its people, going ahead and like aggressively dealing with Hamas. Okay, that is economic policy কেনেকে হল এটো? It is impacting the entire economic scenario of the country. না আমি এতিয়ালৈকে যিকেইটা এক্সাম্পল লিখিলো, ল্যান্ড রিফর্ম, ব্যাংক ন্যাশনালাইজেশন, Yes. বা এইবিলাক ডিগ্লোবালাইজেশনৰ কথা কলো, these are from the face of it is a economic decision, Right. but তাৰ political aspect এটা আছে। আপুনি যেটো কথা কৈছে হেতু that is a political and internal security decision, but তাৰ হয়তো obviously থাকিব হেতু, কিন্তু মানে বুজি পাইছে না কোনটো আমি উল্টাটো লাগিব আমাক, মানে we need to focus on those aspects which appear on face value to be economic, but because state has taken it, so we are looking at the other dimensions to it. Yata hedia kole policy goise self help group promotion, self help group ba micro finance or jeto idea Aadhaar enabled payment systems. hetu hoy obviously we can think of anything like that ki tar jeto political objective fulfill koribo goi ase, je again মানে non economic যেখিনি objective হ'ব পাৰে, যে social justice or কথাটো আহিলে, Corruption curtail কৰাটো। corruption curtail কৰা বা এইবিলাক থাকিলে সেইবিলাক মানে আমি হেনেকে চাব পাৰো। আৰু at the same time we have to look at the economic dimensions of the fact that কি এইবিলাকৰ through দি আমি better utilization of our resources, minimum cost ত আমি execute কৰিব পাৰিম, বস্তুটো থাকিব। So সেই perspective টো important হয়। ডিমনিটাইজেশনৰ কথা আমি হেনেকে চিন্তা কৰিব, ডিমনিটাইজেশন যেটো হৈছিলে, তো obviously মানে ইকোনমি টু ফৰ্মেলাইজ কৰাটো এটা মেইন পাৰপাস আছে, টু ফৰ্মেলাইজ দ্য ইকোনমি। আমি যদি ইকোনমিক পইণ্ট অফ ভিউ পৰা চাওঁ, it impacted banks, it impacted government's taxation system, all sectors of economy it impacted, but at the same time we can also see it as the as an idea, as an idea to eliminate corruption, black money. That's how you are going to handle these things. ঠিক আছে, boost to entrepreneurship, boost to entrepreneurship, demonetization. Startup India. Startup India. Stand up India. Stand up India to কোনটো হয় জানা নাই? Sir, SC ST বিলাকৰ 50 lakhs লগে sir, so again social justice angle to anything and everything চাব নালাগে, but যিবিলাকত obvious মানে পলিটিক্যাল হেৰি এটা থাকে, আৰু পৰীক্ষাত হেনেকুৱা বিলাক টপিকে বেছি পিউৰলি এটা লাইনত কোৱেশ্চনছ নাথাকে,
যেটোত মাল্টিপল ডাইমেনশনস কভাৰ কৰিব পাৰি এনেকুৱা কোৱেশ্চনে থাকে আৰু সেইবিলাক কোৱেশ্চন ভাল কৰিব পাৰিলে নম্বৰ বেছি পায় ওকে মুভিং এহেড আমি চালো ইকোনমি কি হয় মাইক্ৰো চালো আৰু পলিটিক্যাল ইকোনমি কথাটো চালো 4 নম্বৰ কথা আমি চাম লিবারেল এন্ড নিওলিবারেল ইকোনমি what is মানে কাবাৰ আইডিয়া আছে নেকি লিবারেল নন নিওলিবারেল ওপৰত anything what is it what is the basic idea liberal economy মানে কি So less restriction. Less restriction, yeah, you can say so. But basic premise to ki? What is the basic premise? Free market, state or intervention কম থাকে State or eto e kole free market hetu hoy free market mane state or intervention kom thaka eta kothai hoy duita market kete free hobo jete state intervene nokoribo তাতকেও ফাউন্ডেশনাল বিলিফ টু কি বা ইউ ক্যান সে মানে মানে হোয়াট ইজ ইট মানে বেসিক প্রিমাইস টু কি বুলি কলে মানে সেন্ট্রাল আইডিয়াটো কি যে কোনটো আইডিয়াত বিশ্বাস কৰে কাৰণে আমি এটো লে প্রাইভেট প্লেয়ার মোর স্ট্রংগার রোল মোর স্ট্রং নাই প্রাইভেট প্লেয়ারে হ্যাজ দা অনলি রোল কি বুলি কয় হেটো কি হ্যান্ড অফ মার্কেট ইনভিজিবল হ্যান্ড অফ মার্কেট বুলি কয় বুলি ন সো লিবারেল বুলি কলে আমি বুজি পাওঁ যে ইকোনমিক প্রাইভেটাইজেশন বা মানে মিনিমাম গভর্নমেন্টৰ আইডিয়াটোকে কৈছো আমি হা কিন্তু তাতকেও মানে কিয় কৈছো হেতু আমি মিনিমাম গভর্নমেন্ট বা ফ্রি মার্কেট কিয় কৈছো বিকজ উই বিলিভ দ্যাট ইন্ডিভিজুয়াল ক্যান বি রেশনাল so it is founded on the belief that individuals are rational এইবিলাক এটা কথা এইবিলাক আজিয়ে পঢ়িছে আৰু কেতিয়াও নপঢ়ে হেনেকে টাইপকে শার্প হৈ থাক stay so sharp that you don't have to repeat these things মানে এবাৰ আইডিয়াটো লিবারেল বুলি কলে সেই বস্তুটো আহি যাব লাগে বা সেইটো ডাইমেনশনত আহিলে এইটো কথাই আহিব যে প্ৰথম কথাটো যদি লিবারেল ইকোনমিৰ কথাটো আহে তেতিয়ালে এইটো হ'ব যে it is based on the fact that or based on the assumption that individuals are rational because we believe that individuals are rational so we believe that there is no need for state regulation but no need for state intervention obviously so মানে it is you can say a self is given priority over anything else মানে ইয়াৰ পৰা আমি এটো গম পাব পাৰো যে মানে এটোৰ পৰা what is the মানে next মানে নেক্সট পইণ্টটো কি হ'ব পাৰে যে যেতিয়া আমি বিশ্বাস কৰিলো যে ইন্ডিভিজুয়ালস আর ৰেশনাল তাৰ মানে দা কমন ইন্টারেস্ট যদি ফুলফিল হ'ব লাগে হেতু কেনেকে ফুলফিল হ'ব যদি এভৰি ইন্ডিভিজুয়াল ফুলফিলস হিজ সেলফ ইন্টারেস্ট মানে they believe that the aggregate is equal to the sum of all the মানে consequent parts আপোনাৰ সেলফ ইন্টারেস্ট আপুনি ফুলফিল কৰিলে মোৰটো মই কৰিলো আপুনি 3 নম্বৰ জানে 3 নম্বৰটো কৰিলে তাৰ মানে it will serve the interest of the whole so that is the basic idea of liberal economy যে কি ক'লে স্যার প্লিজ এবাৰ ৰিপিট কৰিব নি এগ্ৰিগেট ইজ ইকুয়াল টু স্যার যেটো the aggregate is equal to the sum of its parts যেতিয়া আমি কিছুমান ক্ষেত্ৰত আমি কওঁ যে aggregate is more than the sum of its parts na এইবিলাক আমাৰ socialist economy এইবিলাকত তাত হেতু বিলিভ কৰে ইয়াত it is like the aggregate is equal to sum of its parts বুজি বুজিবলেহে কৈছো ৰে এটো মানে জাস্ট মানে এটা মানে simple way of saying it মানে individual tour interest to fulfill hobo lage that is the basic idea hetu ketia hobo jetia state of intervention nathakibo when he has the freedom to do whatever vocation or whatever business he wants to do so that is the basic idea of liberal economy
So তেনেহলে স্যার চাইনাক স্যার কি কৰিম বুলি কোৱা হ'ব লাইক ষ্টেট কন্ট্ৰোল আমি স্যার চাইনালৈ আহিম চাইনা ইজ এ স্পেচিয়েল থিং তো সেইখিনিলৈ আহিম মানে গোটেই ইভলিউচনটো আমি ষ্টাডি কৰিম চ' এতিয়া আমি যেতিয়া প্ৰথমতে ষ্টেটত এইটো আইডিয়াত আমি গ'লো যে ইণ্ডিভিজুৱেল এক্টৰ্ছ আৰ সুপ্ৰিম বা ইণ্ডিভিজুৱেলছ আৰ ৰেচনেল মানে ষ্টেটে অকল ইয়াতো ষ্টেটৰ ৰোলটো কি একদম নাই বুলি কৈছে নহয় ষ্টেট ইজ দেয়াৰ অনলি টু প্ৰভাইড ফৰ পাব্লিক গুডছ যিবিলাক মানে কোনেও প্ৰাইভেটলি প্ৰভাইড নকৰিব পাৰে তেনেকৈ আছে ডিফেন্স ল এণ্ড অৰ্ডাৰ এইবিলাকতো প্ৰাইভেটলি প্ৰভাইড কৰা বস্তু নহয় চ' আৰু যাতে মানে ইকনমিক এক্টিভিটি ফেচিলিটেট হয় সেই পৰিৱেশটো ৰখাৰ কাৰণে ষ্টেট থাকিব এইটো আৰু এটা টাৰ্ম মানে আগতে ইউজ কৰে আজিকালি সিমান নহয় মানে মাৰ্কেট এটা টাৰ্ম শুনিছে নে নাজানো লেছে ফেয়াৰ বুলি কয় লেছে ফেয়াৰ ইকনমি বুলিও কয় শুনিছে চাগে স্কুলতে এইটো মানে we get acquainted with this term but the problem with this philosophy started emerging even at that time only মানে আমি এইবিলাক কেতিয়া কথা কৈ আছো we are talking say 18th century Europe so সেই সময়তে আমি ইয়াৰ প্ৰবলেমছ এটা দেখা পালো প্ৰথম প্ৰবলেমটো কি যে আমি যেটো প্ৰথমতে এজিউম কৰিছিলো যে ৰেচনেলিটি that is debatable because ৰেচনেলিটি যদি ইমানে ভাল থাকিলে হয় তেতিয়াহ'লেতো মানুহটোৱে অকল তাৰ নিজৰ বেনিফিটটোৰ কথাইটোৱে নাভাবিলে হয় কিন্তু যেটো because of the মানে you can say over dependence on the fact that rationality will guide the person to take good decisions but what he ended up doing he started maximizing profit maximization বা যেটো profiteering বুলিও কয় profiteering শব্দটো এইটো ক্ষেত্ৰত ইউজ কৰে that became his goal so ইয়াৰ consequence-টো আছিল কি যে economic inequality যাৰ আছে control means of production Marx যেটো কথা কয় means of production যাৰ হাতত আছে he became the supreme and the others suffered মানে human misery বাহিলে চাৰ্লছ ডিকেন্সে লিখিছে কিবা টেল অফ টু চিটিজ তাৰ পৰা এইবিলাক সেইটো সময়ত বহুত এনেকুৱা লিটাৰেচাৰ ওলাইছিল য'ত এইটো দেখাইছে the ill effects of liberal growth model environmental degradation এইবিলাক বিভিন্ন থাকে তাৰ উপৰিও there is something called market failure মানে কি জানেনে are you familiar with this term where so investors money is not protected sir it is very much volatile investors money is not protected that is you are saying that it is a very new phenomenon because investor হাতত surplus money থাকিব হেনেকুৱা এখন মাৰ্কেটৰ কথা কোৱা নাই আমি প্ৰিমিটিভ টাইমছতো এনেকুৱা মাৰ্কেট ফেইলিয়ৰৰ আইডিয়াটো আছিল মানে য'ত আপোনাৰ মাৰ্কেট মানে এটো নহয় যে সাৰপ্লাস মানি পাৰ্ক কৰিছে হেড পইচাটো আপোনাৰ প্ৰটেক্টেড হৈ আছে নে আমি যদি তাতকেও এটা ফান্ডামেন্টাল লেভেলত চাওঁ যে মাৰ্কেট মানে কি it is a place where there is distribution of goods and services or redistribution of goods and services বস্তুৰ exchange হয় so যেতিয়া সেই প্ৰসেসটো inefficient হৈ যায় সেই প্ৰসেসটো যেতিয়া inefficient হৈ যায় মানে suppose ধৰক profiteering হৈ গ'ল কাৰ্টেলাইজেশন হৈ গ'ল যেটো বস্তুৰ দাম 10 টকা হ'ব লাগে এটো দাম 100 টকা হৈ গ'ল আলাউদ্দিন খিলজি কি আছিল এইবিলাক হিষ্ট্ৰীত যদি কেতিয়াবা পঢ়িছে তাতেটোৱে পাব যে মাৰ্কেট পলিচিটো কিহৰ কাৰণে আছিল to check the market failures of that time না আৰু সেই সময়ত তেওঁৰ soldiers বিলাকে যাতে এটা better deal পায় corruption নহয় এইবিলাক কাৰণে but again market failure has always been part and it is basically I mean simple way যদি market failure কি হয় বুলি কম এটো we can define it as the inefficient distribution of goods and services in a market the distribution is inefficient otherwise logically sabole gole free market to bostu bilak automatically demand supply basis of মানে price to মানে price discovery to easy hobo lage no
কিন্তু price discovery is distorted, you can say, when the when price discovery market or main কাম to price discovery হয় আসলতে মানে বস্তুটোৰ actual price to গম পাওঁ আমি কিবা এটা any good or any commodity we're trying to sell it, market discovers the real price of it. But if market is distorted, if market is skewed, there is inefficient distribution, then you cannot come up with the right price. So liberal model to প্ৰথম চিন্তা কৰক বস্তুটো এটা লাইন অফ থটটো এনেকৈ আহিব লাগে যে লিবাৰেল মডেল ইজ এ ইকনমিক মডেল হুইচ ইজ বেছড অন দ্য প্ৰিজাম্পশ্যন ডেট হিউমেন বিং ইজ ৰেচনেল আৰু হিউমেন বিং ৰেচনেল হোৱাৰ কাৰণে যিখন মাৰ্কেট হ'ব মাৰ্কেটৰ মূল কামটো হ'ব ডিষ্ট্ৰিবিউশ্যন অফ ৰিচোৰ্চেছ বা গেটিং টু দ্য ৰাইট প্ৰাইচ সেই প্ৰচেছটো ঠিকেই হ'ব হা বা মানে এই বস্তুখিনি হ'বৰ কাৰণে এই বেছিক প্ৰিমাইজটোৰ পৰাই এইখিনি বস্তু আহিছে কিন্তু আমি দেখা পাওঁ যে আৰে এইবিলাকতো হৈ থকা নাই মাৰ্কেট ফেইলিয়াৰ হৈছে হা ৰেচনেল প্ৰডিউচাৰটো হৈ থকা নাই বা ৰেচনেল কনজিউমাৰ হৈ থকা নাই কনজিউমাৰ হিচাপেও আমি ফ্ৰী মাৰ্কেটত গৈ পেলাই কিনিবলৈ যাওঁ এটা বস্তু কিনি আনো বেলেগ কিবা কিবি বস্তু হা আমি ৰিক্সাৱালাৰ লগত 20 টকাটো 15 টকা কৰিবলৈ যুঁজি থাকো কিন্তু ৰেষ্টুৰেণ্ট এখনত আমি এইটো 1000 টকা বিলটো চকুমুটি দি দিওঁ হয় নাই what does that show কনজিউমাৰ ৰেচনেলিটি দেখা পাওঁ নাপাওঁ সেইটোতো দৰদাম কৰিব লাগে ন সেইটো হিচাপত এক বাটি চুপৰ দাম যদি 200 টকা লয় পানী আৰু সবজি কেইটামান পেলাই দিয়াৰ কাৰণে অন মছলা দি সো সেইটোতো মাৰ্কেট মানে কনজিউমাৰ ৰেচনেলিটিৰ ওপৰত কোৱেশ্চন মাৰ্ক নহয় জানো Right. So that is how you should interpret liberal economy. So these are the challenges. So এইবিলাক চ্যালেঞ্জ আমি এতিয়া বুজি পোৱা নহয় এইবিলাক বহুত আগতে বহুত ডাঙৰ মানুহে বুজি পাইছিলে লাইক সে কার্ল মার্কস ৰিকাৰ্ডো ডেভিড ৰিকাৰ্ডো এওঁলোকে যেতিয়া মানে কাউন্টাৰ থিসিস বিলাক লিখিছিলে তাৰ ৰিঅ্যাকশন হিচাপে we saw the development of socialist বা ওয়েলফেয়ার ইকোনমির কথা আমি দেখা পাওঁ ঠিক আছে we saw the development of welfare model of economics that started emerging in you can say early 19th century Europe late 18th century to হৈছিলে early 19th century মানে 1800s মানৰ পৰা আমি এটো দেখা পাওঁ কিছুমান socialist welfare based ideas but your basic premise to key again it is based on the fact that state is always right state will take the lead basically state will own the national economy and the economy should be in the hands of the government because there is no basically you cannot trust the private sector or private property to be just or to be fair in their economic activities so etu kane state the idea that state should play the leading role in the economy he bostu to develop hoise kintu সেই process-টো inefficient নাছিলে তাৰ shortcomings বিলাক আমি কেনেকৈ দেখা পাওঁ আমি কেনেকুৱা টাইপত আমি socialist economy বা liberal economy welfare economy য'ত ষ্টেটে মেইন ৰোলটো প্লে কৰে তাৰ shortcomings বিলাক আমি কেনেকৈ দেখা পাওঁ যিবিলাক ধৰ ৰাছিয়া যেটো হৈছিলে যে যদিও অলপ সময়ৰ কাৰণে ষ্টেটে নিজৰ হাতত আনি পেলাই কিছুমান anomaly check কৰিব পাৰিছিল but long term growth encourage কৰাৰ কাৰণে it was not successful then you can say এটা চ্যালেঞ্জ আছিলে মইতো ক'লো long term growth কেনেকৈ হ'ব পাৰা নাছিলে কৰিব second কথা because private property was banned so মানুহৰ কোনো incentive নাছিলে to go for innovation to go for entrepreneurship because ultimately control state or other things so people will be very lax or very lazy to innovate innovate ketia kore that you have an incentive to grow you have an incentive to get something behind your name ki more
পিছফালে এটা ইনভেনশন থাকিব বা মই ডিসকভাৰ কৰা কিবা এটা বস্তু ওলাব সেইটোৱে এটা ইনচেন্টিভ দিয়ে মানুহক সো তাৰমানে you can say মানে যিটো the idea of state withdrawal liberal আছিলে সেইটো যেতিয়া আকৌ সেইটোৰ obviously এই বস্তুবিলাক automatically আহিছিল যে it encouraged individual entrepreneurship by individuals to take up responsibility to make the economy grow faster এই বস্তুবিলাকে কৈ ইয়াত discourage হৈ গ'ল you can say these are kind of drawbacks of the communist economy or socialist or welfare model of economies that it discourages or in a way it is antithetical to innovation so এইবিলাক হোৱাৰ কাৰণে আমি মানে এটা ট্ৰেজেক্টৰী টাইপ দেখো প্ৰথমতে again it's like that হেৰি সে প্ৰথমতে welfare economy sorry liberal economy এনেকে rise হল তাৰপৰা it took a dip socialist economy আহিল growth কমি গল তাৰপিছত যেটা দেখিলে যে it is inadequate because again it is not yielding the necessary growth to sustain the whole of economy so again liberal economy took a way ahead হেতুকে আমি নিওলিবাৰেলিজম বুলি কওঁ যে নিওলিবাৰেলৰ কথা কৈছো যে নিওলিবাৰেল ইজ নাথিং নিও শব্দটো থকা মানে বেসিক্যালি ইট ইজ অ্যাবাউট নিউৰ পৰা আহিছে নিউটো that is how মানে you tend to মানে একো নতুন বস্তু নাই হেতুত একচুয়ালি যিখিনি পুৰণা আইডিয়াস সেইখিনি আকৌ যে ষ্টেটে ব্যাকফুটত যাব লাগে প্ৰাইভেট ইনভেষ্টমেন্ট এনকাৰেজ কৰিব লাগে ষ্টেটৰ private industry should take the front seat in developing the economy or hetur consequences of ami ki pau globalization privatization state or reduced role jeto the idea of neoliberalism etu kana confuse no hobole koisu moi okay same is equal to liberalism 70s 80s basically Margaret Thatcher she was the prime minister of Great Britain and she took a leading role in Thatcher and America tete Ronald Reagan asle telokor policies bilak they were in a way মানে encouraging private investment to Washington consensus buliu koy kobat apanloke pabo the term Washington consensus hetu again nothing but liberalism only এটা শব্দত যদি ক'ব লাগে what is Washington consensus it is the belief that the economy will perform better if it is led by the private sector and the state's role is limited that is the basic idea of Washington consensus বা free market approach বুলিও কয় এটো so basically কোনবিলাক values ultimately it is about value system আমি কোনবিলাক বস্তু গুৰুত্ব দিও যে আমি যেতিয়া কম যে নাই সমাজত ইনইকুৱেলিটি কমাব লাগে মানে আমি সমাজত ধৰক যিবিলাক মানে environmental degradation হৈছে এইবিলাক কমাব লাগে তাৰ মানে we are focusing more on socialist type of growth আৰু যেতিয়া আমি কম যে নহয় সমাজত ইনোভেশন আহিব লাগে কম্পিটিশন আহিব লাগে ইন্ডিভিজুয়ালিজম আহিব লাগে ইকোনমিক ৰেশনালিটি কথা থাকে তেতিয়া আমি কম যে we are talking about neoliberalism বা liberalism but what type of model do we follow in India আমাৰ ইন্ডিয়াত আমি কেনেকুৱা মডেল ফলো কৰো বৰ্তমান স্যাৰ আমি we are trying to sir মানে হেৰি আৰু লিবাৰেলিজম ফালে গৈ আছো লাইক from socialist to liberalism ট্ৰানজিশন হৈছে ট্রানজিশন হৈ আছে যদিও আমাৰ এখন জনধন আছে জনধনটো কি লিবারেল পলিসি বুলি ক'ব নে নাই সোশ্যালিস্ট পলিসি বুলি ক'ব socialist policy আত্মনির্ভর ভারত সোশ্যালিস্ট পলিসি socialist হ'ব আমাৰ এইবিলাক এমজি এনআৰজি এতিয়াও চলি আছে বহুত বেছি সোশ্যালিস্ট সো our model is mixed economy actually কি হয় আমাৰ মানে এটো এটা কাইন্ড অফ মানে স্পেক্ট্রাম হেৰি টাইপ হয় মানে ওয়েভ টাইপে হয়
কেতিয়াবা আমি এফালে ঢালো অলপ কিছুমান পলিচিৰ এফালে হয় সো এইটো কাৰণে আমাৰ ইকনমিক হেৰিটো টিলটো যদিও এতিয়া উই আৰ মুভিং মোৰ টুৱাৰ্ডছ দ্য ৰাইট আৰু আপোনালোকে আই হোপ ইউ নো when I'm talking right and left economy terms of right and left to কি গম পায় ন left মানে we are moving towards communism right মানে we are moving towards liberalism এইটো স্পেকট্ৰামতে আমি থাকো কেতিয়াবা এইফালে থাকে কিছুমান পৰে থাকে কেতিয়াবা এইফালে থাকে corporate tax rate to কমাই দিয়া হেতু কোনটো হ'ব লিবাৰেল হ'ব নে এটো হ'ব লেফট হ'ব নে ৰাইট হ'ব corporate tax কমাই দিছো ৰাইট হ'ব right হ'ব আৰু গভৰ্নমেন্টে NIP National Infrastructure Pipeline we investing in হেতু কোনফালে হ'ব we are মিডিলে হ'ব নেকি স্যাৰ বোথ মানে লেফট এজ ৱেল এজ ৰাইটৰ মাজতে থাকিব এনেকুৱা জেগা থাকে জানো হেতু এটাই জেগা এটো কনফিউজনৰ জেগা এটা I পলিচি believe লেফট থাকে ৰাইট হ'ব লাগে তো ইনফ্ৰাষ্ট্ৰাকচাৰ বুলি কোৱাৰ লগে লগে আমি প্ৰাইভেট ইনভেষ্টমেণ্টৰ কথাও প্ৰাইভেট একচুৱেলি এইটো পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপৰ কথাটো আহি যায় প্ৰাইভেট ইনভেষ্টমেন্ট হেতু হয় বাট এটু হয় যে ইনফ্ৰাষ্ট্ৰাকচাৰত গভৰ্নমেন্টে বহুত ইনভেষ্ট কৰা মানে গভৰ্নমেন্টে অবভিয়াসলি পইচাটো কৰপা ল'ব ফ্ৰম দা ডমেষ্টিক ইকনমি আৰু হেতুৱে ক্ৰাউডিং আউট কৰিব পাৰে ক্ৰাউডিং আউট মানেটো জানাই চাগে ইনফ্যাক্ট ইন্টাৰিম বাজেটটো পঢ়িছিল নে এনাখন পেপাৰত 1 তাৰিখে যে ওলালে Did you read the speech of Nirmala Sitharaman? What she was talking about? আমি এটোৰ ওপৰত কাম কৰিম মই কি কৰিম অলপ কৰিছো এইদিন অকমান বিজি আছিলো কাৰণে আজি পা আকৌ টাইম পাইছো মানে she talked about the fact that government আগৰ পৰা লাষ্ট 21 বছৰে বহুত গভৰ্নমেন্টে ইনভেষ্টমেন্ট কৰিছিল ইনফ্ৰাষ্ট্ৰাকচাৰত but এতিয়া there will be a break on it now she wants the private sector to step in so NIP it is kind of you can say it is a left or fale joy policy hoy because ami left communism mane ba socialist idea to ki je where the ownership is taken by the state so state is it invest koribo iman huge scale that is mane ifale so kintu tar logote ami eta kotha bujibo lage there is something called Keynesian economics my Keynes or kotha hunise na John Maynard Keynes have you heard about the name of John Maynard Keynes John Maynard Keynes was an economist in UK and he became prominent during which times ketia NIP example to kane moi etu kotha to anilu John Maynard Keynes ketia popular hoisil ba ketia kuntu samoyor ami tor kotha bilak mane janu Are you aware 1929 at an event hoisil US ot কি হৈছিলে Great Depression Depression আৰু recession মাজত difference এটা আছে technical difference recession মানে যেটা দুটা successive quarterত you have negative growth that is recession আৰু depression মানে হেতু যেতিয়া beyond 6 months গুচি যায় নেকি ন technically চাবলৈ গলে দুটা কোৱাৰ্টাৰত যেতিয়া থাকে আৰু I think দুটা কোৱাৰ্টাৰটো হৈছে ডিপ্ৰেশন তো অলপ দীঘলীয়া হয় দীঘলীয়া সময়লৈকে যেতিয়া ডি গ্ৰোথ হৈ থাকে বা নেগেটিভ গ্ৰোথ হৈ থাকে that is depression so USA Great Depression হৈছে কনসিকুৱেন্সটো কি আছিল
মানে Great Depression মানে obviously growth is down and employment is down. Inflation high. যেটো stagflation বুলিও কয়। Stagnation হৈছে, economy to stagnant হৈছে আৰু inflation high হৈছে। So economic growth আনিব লাগে। Hetu private sector is not capable but not willing to do it because there is no demand in the economy. So private sector only works on the principle that if there is demand of something, then it will supply. But state or to tenukwa kono obligation nai because is state or to enukwa mane he hisabot entity নহয় state to enukwa. So Keynesian economics or mane main principle to etu je jetia mane otherwise to it believes in liberal policies, a state should not intervene, but it should intervene when the economy slows down. And remember, we talked about the business cycle. It was a business cycle. There is always growth and there is always degrowth. So Keynesian economics mode jetia degrowth hoy tetia ako infrastructure sorry economy to ako boost up koribo karone state enekwa samoyt kharos koribo lage paisa ei amar ei last এই মই এটো কাৰণে কৈছো আমাৰ এই যে এতিয়ালৈকে ইকোনমিত এই লাষ্ট 5-6 বছৰে state has been putting lot of money into infrastructure, national NIP কৰি আছে তাৰ পিছত এইবিলাক আৰু কিছুমান হিউজ ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেন্ট কৰি আছে দলং চলং বনাই আছে সো এইবিলাক যে কৰি আছে বেসিক্যালি when economy slows down, this initial prescription is that state should pump in more money into the economy so that it encourages private sector to put in the money. Aru Sitaramaneo ebar hetu kothai koise. So Keynes become important for your exam. ঠিক আছে এটো stimulus বুলিও কয় হা মানে ইকোনমিক stimulus দিয়া বুলিও কয় ঠিক আছে সো এটো আৰু এটা নাম আছে হয়তো আপোনালোক পৰীক্ষাত এটো টার্ম আহি যাব পাৰে কাউন্টাৰ cyclical বা counter cyclical economic policy. What do you mean by counter cyclical economic policy? Bulliu prelims or aiza pare tar ortho to ekku noy etue jetu business cycle or jetu logic hoy tar ulta te kora generally business cycle or logic to enukwa thake je growth jetia hoy ase economy paisa dibo lage degrowth hoy teta paisa ulai economy kintu state ki koribo lage it should go for counter cyclical economic by state or policy karone ami etu cover fiscal policy. Counter cyclical fiscal policy mane you act against the direction of business cycle. Je jetia growth hoi thake tetia state himan paisa kharos koribo na lage te private investment eneo ahibo. So ebar je state koise je madam Nirmala Sitharaman hendakhon ek tarikhe koise je let us reduce government spending. That is a signal that maybe growth is approaching but growth hoi ase. So that is what Keynesian economics is. We saw this during the post-2008 scenario. Post-2008 jetia economy took a downturn, there was massive stimulus packages from the big banks of European markets, Europe and USA. Basically USA Federal Reserve বহুত বেছি পইচা মইছিল পাম্প প্ৰাইমিং এবিলাক আমি পঢ়ি থকা টাইমত এবিলাক নিউজত আহিছিল তেতিয়া এবিলাক টার্মস লাগে মানে পৰীক্ষা দি দেব সুধি what do you mean by pump priming? That is nothing but when America যেটো Federal Reserve, what Federal Reserve reduces the interest rate that encourages more money in the market. ঠিক আছে monetary policy পঢ়িলে এইবিলাক বস্তু আৰু বেছি ক্লিয়াৰ হ'ব এটো আইডিয়া but I hope now you have a fair idea about what is a socialist policy and what is এইবিলাক বস্তু you know these things. Next আমি হ'ব আজিলে ইমানটা এন্ড কৰো আৰু নেক্সট ক্লাছত আমি ইন্ডিয়াৰ যেটো নেহৰুভিয়ান ইকোনমিক মডেল যেটো আমি ললো যেটো মিক্স ইকোনমিক মডেল এটোৰ পৰা স্টাৰ্ট কৰিম that will be number 7 Nehruvian model. ঠিক আছে all good any question?
Any questions? No questions. Right. Sir, economics যোনবোৰ questions যোনবোৰ বহুত ডাইৰেক্ট questions আহে য'ত মানে টেকনিকেল লেংগুৱেজ য'ত ইউজ কৰিব লাগে সেইবোৰৰ কাৰণে ডেফিনেশ্যনছবোৰ বনাই ল'ম নেকি এতিয়া? আমিতো সেইবিলাকে বনাই আছো ন। এতিয়া আজি আমি কি পঢ়িলো? ষ্টাডিড মাইক্ৰো মেক্ৰো কি হয়, আমি পঢ়িলো পলিটিকেল ইকনমি কি হয়, লিবাৰেল নিঅ'লিবাৰেল কি। একচুৱেলি এইবিলাকৰ ডেফিনেশ্যন ডাইৰেক্ট নালাগে, কিন্তু এইবিলাকৰ আণ্ডাৰষ্টেণ্ডিংটো লাগে। কিছুমানত এতিয়া ৰেপৰেট কি সেইবিলাক আই থিংক ইউ উইল গেট ইট। এনেকুৱা ষ্টেণ্ডাৰ্ড ডেফিনেশ্যন লাগিব জানো? য'ত লাগে মই দি দিমতো, ফিস্কেল পলিচি চলিচি কি হয় এইবিলাকৰ ওপৰত দি দিম। ঠিক আছে, আজি মই আৰু কেইটামান বস্তু চাম বুলি ভাবিছিলো। নিউৰোবিয়ান গান্ধীয়ান ইকনমিক্স এটা আছে, তাৰপিছত যিটো চাইনিজ ষ্টেট কেপিটেলিজম, চাইনিজ মডেলটো আছে, কাইলৈ চাম। মাৰ্কেণ্টাইলিজম এটা টপিক আছে, গ্ৰীণ ইকনমিক্স আছে। Okay, so let's wind up. Good night. Good night.